কি খবর তোমালোকৰ? কোৱা। হ্যাঁ, এতিয়া ৰেছপঞ্চিট আহিছে। কেনেকুৱা? শেষ গ'ল, বহুত 70+ মাৰিছে। সেইটোৱে তো, সেইকাৰণে নেগেটিভ থাকিব লাগে, গম পাইছা নাই? এই নেগেটিভ যে লাগে ন, সেইটো কাৰণে লাগে। দেখিছা, বহুত টুকা লাগিছে বহুতৰে। বাপৰে, মইতো ভাবাই নাছিলোঁ ইমান পাব বুলি গোটেইকেইটা। আচ্ছা, গোটেইকেইটা আহিলোচোন, তাৰপিছত আমি ডিছকাছ কৰোঁ, ঠিক আছে? তোমালোক জইন হোৱা ফাৰ্ষ্ট, তাৰপিছত আমি কুৱেশ্যনছখিনি চাম, কেনেকুৱা কুৱেশ্যনছ আহিছে। আৰু তোমালোক কৈছা বোলে 5টা নে 6টা আহিছে, মই দেখোন বহুত দেখা পাইছোঁ তাত মই কৰোৱাখিনি। তোমালোক কেনেকৈ ক'লা 5টা নে 6টা আছে বুলি? জলদি আহাচোন, জইন হৈ লোৱা, তাৰপিছত মই ষ্টাৰ্ট কৰিম, ঠিক আছে? ফাৰ্ষ্ট আহা, জলদি জানো, জলদি, টাইম নাই। তাৰপিছত মই তোমালোকক কুৱেশ্যনছ দেখাম কিমান কমন পৰিছে। এতিয়া তোমালোকক লাগে ডাইৰেক্ট কুৱেশ্যনছ, তো ডাইৰেক্ট কুৱেশ্যনছ নাহে ন? আৰু যোনখিনি মই ইম্পৰ্টেণ্ট বুলি কৈছিলোঁ, যোনকেইটা কুৱেশ্যনছ মই কৈছিলোঁ যে ইম্পৰ্টেণ্ট হয় বুলি, সেইকেইটা আহিছে। তো তোমালোক মোৰ ওপৰত সেইকাৰণে কৈছোঁ ন, ট্ৰাষ্ট কৰিবা। আৰু ট্ৰাষ্ট কৰি তাৰ ৰিলেটেড কুৱেশ্যনছ যে মই কওঁ ন, কৈ দিবা বুলি। তো যোনে যোনে কৰিছে সিহঁতে পাৰিছে, যোনে কৰা নাই সিহঁতে ফাঁচিছা, সেইটোৱে। তো ক'ব গ'লে কুৱেশ্যনছ লেভেল ঠিকেই আছে, ঠিক আছে? লেভেল ঠিকে আছে, ইমান টাফো নহয়। আৰু মই কৰোৱাৰ ভিতৰত বহুত মেক্সিমামখিনি আহিছে, মই দেখাম বাৰু, এতিয়া দেখাম, ঠিক আছে? তো প্ৰথমতে জইন হৈ লোৱা হ'লৰ কাৰণে। তো সেই আৰু বাকী টেনশ্যন ইমান ল'ব দৰকাৰ নাই। গুড ইভিনিং, গুড ইভিনিং। অঁ, নোৱাৰোঁ আৰু হলত, হে পাৰিবা পাৰিবা, চোৱা, হোপ নেৰিবা। লাষ্টলৈকে মই কৈছোঁ নহয়, ভেকেঞ্চি বহুত আছে, তো কাট অফ তোমাৰ বহুত কমি যাব পাৰে। এতিয়া 70 তুমিহে শুনিছা, ঠিক আছে? কিন্তু মই যোনটো পোল কৰিছোঁ তাত এতিয়ালৈকে মই চোৱাৰ মতে 158টা মানে তাতে ভোট কৰিছে মানে এই পোলটোত। তো তাত মই দেখিছোঁ 65-70 মাজত বহুতকেইটা আছে, ঠিক আছে? 65-70 মাজত বহুতকেইটা আছে, তো সেইটো। কিন্তু এতিয়া ষ্টিল ক'ব নোৱাৰি, কাৰণ আৰু মোক লাগিব মানুহ, আৰু কেইটামান লাগিব, 250-260-300 মান হ'লে আৰু আৰু বেটাৰ ৱেত মই ক'ব পাৰিম। তে বেচিকেলি কাট অফটো আজি আমি ভালকৈ ডিছকাছ নকৰোঁ, ঠিক আছে? কাট অফটো আজি ভালকৈ আমি ডিছকাছ নকৰিম, ষ্টিল মই কৈ দিম। এতিয়ালৈকে প্ৰেজেণ্টলি তোমাৰ 65-70 মাজত বহুতে ভোট কৰিছে, ঠিক আছে? 80ৰ ওপৰতো, 70ৰ ওপৰতো বহুত ইমান বেছি ভোট কৰা নাই। ডেট মিনছ মই মানি লৈছোঁ যে 70ৰ ওপৰত বেছি ষ্টুডেণ্ট নাই, কিন্তু মেক্সিমাম ভোট কৰিছে যোনটো 65-70ৰ মাজতে কৰিছে। ডেট মিনছ মেক্সিমামৰ মাৰ্কছ ইমানেই আছে। যদি চোৱা, যদি মানে কি ক'ম, তাহাঁতে ছিৰিয়াছলি যদি কৰিছে তেনেহ'লে, নহ'লে কিবা ফটো আমি যদি কৰিছে, কিছুমানে যদি 60 পায়, যদি 80 মাৰি দিছে ভোট, তেনেহ'লে এনেকৈ ক'ব নোৱাৰো ন। তো এইবিলাক ডেটাত মই 100% একুৰেট নহ'বও পাৰে, কাৰণ ডিপেণ্ড কৰিব ন, চবে যদি একুৰেটলি দিছে নে নাই, ঠিক আছে? কিছুমানে ফল্ছ মাৰি দিছে, বা কিছুমানে এক্সাম নিদিয়াকেইটাও ভোট কৰি দিছে, তেনেহ'লেতো প্ৰব্লেম হৈ যায়। সেইকাৰণে সেই ডেটাৰ ওপৰত একদম ট'টেলি বিলিভ নকৰিবা যে 100% একুৰেট হ'ব বুলি। আমি জাষ্ট এষ্টিমেটহে কৰিব পাৰিম যে ইমান হ'ব পাৰে, ঠিক আছে? ইমান এষ্টিমেটহে আমি কৰিব পাৰিম, তাতকৈ বেছি তুমি মানি নল'বা যে তাত ইমান ভোট কৰিছে মানে নহয়। কিছুমানে কি হয়, এনেও ভোট কৰি দিয়ে, এনেও কৈ দিব 80 মাৰি দিব, ঠিক আছে? বাকীবোৰক টেনশ্যন দিবৰ কাৰণে কি কৰিব, 80 মাৰি দিব, যিহেতু অহা নাই কিন্তু ষ্টিল দি দিব, ঠিক আছে? তে এইবিলাক ক্ৰেক যেই নাথাকা মানুহ 5-10টা মান আছে ছাৰ, 70-80 পোৱা। ক্ৰেক যেই নাথাকা মানুহ 5-10টা মান আছে 70-80 পোৱা। আচ্ছা, ক'ত পালা? আছে যদি বিৰাটে ভাল, মই কি ক'লোঁ? কিন্তু চোৱা, এতিয়া 70-80-70 ওপৰত আছে, বহুত আছে, আমাৰ গ্ৰুপৰ পৰাও আছে 70 ভিতৰত, সেনেকুৱা যে নহয় যে নাই বুলি, ঠিক আছে? তে আমি ষ্টাৰ্ট কৰাৰ আগতে, মই পেপাৰ ডিছকাছ কৰাৰ আগতে মই কৈ দিওঁ ডেট, আমি অতি সোনকালে মানে আজিৰ পৰাই ষ্টাৰ্ট কৰিব লগা আছিল। আজি আমলোক ষ্টাৰ্ট কৰিব লাগে ও এন জি শিকিলে, কিন্তু এই দেখো সামনে তোমাৰ অইল কা ৰেছপঞ্চ শ্বিট আ গিয়া, ইছলিয়ে আজ নহীঁ কৰেংগে অইল কা, অইল কা মে বি, অইল সরি, ও এন জি সি কে লিয়ে আজ সে নেই, মে বি কল সে স্টার্ট করেঙ্গে। তো যো ভি প্রিপেয়ার করনা চাহতে হ্যায়, হমারে টেলিগ্রাম চ্যানেল কো জয়েন করে, আর সাথ হি সাথ ইউটিউব চ্যানেল কো সাবস্ক্রাইব কর দে, তাকি আপকো বাকি আগে যাকে বহুত হেল্পফুল হোনে ওয়ালা হ্যায়, ঠিক হ্যায়? তো ঠিক আছে, তো আমি কি করু, স্টার্ট করু ন, ম্যাক্সিমাম আহিসা তোমালোক। আরে ক্যা হো গিয়া, ইয়েস, ঠিক আছে, তো আমি স্টার্ট করু। তো সাবা তোমালোক টেকনিক্যাল কোশ্চেন্স কেনেকুৱা আহিছে, ঠিক আছে? মই যোনখিনি কৰোৱা নাই বাৰু থাকি গৈছিল, সেইখিনিৰ পৰাও আহিছে, যেনেকৈ ইণ্ডাষ্ট্ৰিয়েলৰ কুৱেশ্যনছ কেইটামান আহিছে, ঠিক আছে? মেট্ৰলজিৰ কুৱেশ্যনছ আহিছে, তাৰপিছত প্ৰডাকশ্যনৰ কুৱেশ্যনছ, আমাৰ সেই প্ৰডাকশ্যন ছেকশ্যনটো থাকি গৈছিল ন, তো সেইটো কাৰণে কওঁ, যদি প্ৰডাকশ্যন কৰিলে তোমালোকৰ আৰু ভাল কৰিব পাৰিলাহেঁতেন,
কিন্তু যিয়ে না টাইম না ন শর্টেজ অফ টাইম তাই ইয়াত আমার ক্যামেরা তো ঘুরাই দিও তোমালোক কোয়েশ্চন কেটা চাবা কিমান ইজি হয় এতিয়া আহিছোঁ লাইভ কিমান কাট অফ কক স্যার কাট অফ এতিয়া চোৱা যিমান ভোটিং কৰিছে না সেই ভোটিঙৰ ওপৰত তুমি একজেক্টলি ক'ব নোৱাৰা কিন্তু মেক্সিমামে তুমি চোৱা 65-70 মানে মেক্সিমামৰ মাৰ্কছ আছে তাত ঠিক আছে যাৰ কাৰণে ইমান টেনশ্যন ল'ব দৰকাৰ নাই আৰু থাকিল তোমাৰ কিছুমান কলা বাহিৰৰ কেইটা আছে তো অভিয়াছলি বাহিৰৰ কেইটা কোন হয় ভিতৰ কেইটাহে আছে ন গম পাইছা ন শচীন কোৱাৰ এক্সপেক্ট কৰিছিলে 70+ বাট সিমান নাহিল তোমাৰ কিমান এনানিমাছৰ কিমান ইয়াত আমাৰ গ্ৰুপৰ পৰা বহুতে মোক এজনে ফোন কৰিছিল ইয়াৰো 76 আহি আছে মানে ইয়াত আছে মানুহ পোৱা ভাল ভাল মাৰ্কছ পোৱা 64 অ'কে ঠিক আছে আমি এই পেপাৰটো ডিছকাছ কৰোঁ তো চোৱা পেপাৰ মই কেমেৰাটো ঘূৰাই দিওঁ 66 মাত্ৰ ব্লাইণ্ড নালাগিছিল ইয়াত নেগেটিভ মাৰ্কিং লাগিছিল মোৰ মতে নেগেটিভ থাকিলে মানে ফাঁচি গ'ল হয় চবে ঠিক আছে আৰু যোনে যোনে প্লিজ চেনেল এইটো লাইক মৰা নাই প্লিজ লাইক মাৰি দিবা দেই কেমেৰাটো ঘূৰাইছোঁ তো চোৱা মই ডাইৰেক্টলি এই নন টেকনিকেল নাচাওঁ এতিয়া ডাইৰেক্টলি মই টেকনিকেলত যাওঁ টেকনিকেলত চুইচ কৰোঁ ঠিক আছে টেকনিকেল তলত আছে টেকনিকেল ঠিক আছে সব নন টেকনিকেল হয় ঠিক আছে নন টেকনিকেল আমি বেলেগ সেশনত চাম বাট আজি আমার মেইন ফোকাস হবো টেকনিকেল পার্ট তো টেকনিকেল পার্টত আহি যাওঁ ৰবা ইয়েস ওকে ওকে ওয়ান মিনিট দিবা গৈ আছো টেকনিকেল টেকনিকেল কোড ইয়াৰ পৰা ষ্টাৰ্ট চাগে মেবি অ'কে ইয়াৰ পৰা ষ্টাৰ্ট হয় ইয়েছ ইয়েছ ইয়াৰ পৰা ষ্টাৰ্ট হ'ব তোমালোকে কাট অফ চাট অফ এতিয়া ভাবি থাকিব দরকার নাই ঠিক আছে রেজাল্ট আহিব রেজাল্ট ভালে হব মই জানো সেখানে ইমান টেনশন লব না এই ইয়ার পর স্টার্ট হয়েছে চা হাউ মেনি সিম্বলস আর ইউজড ইন ডিও ডেসিমাল নম্বর সিস্টেম টু রিপ্রেজেন্ট নম্বর এই কি কোয়েশন দি দিলে হ্যাঁ তো এইবিল হাউ মেনি সিম্বলস আর ইউজ টু ডিও ডেসিমাল নম্বর সিস্টেম টু রিপ্রেজেন্ট নম্বর তো এই কিবা অদ্ভুত একটা কোয়েশন দিয়ে দিছে তো বা এই কোনো নোৱাৰে যোন কোনোবা যদি টুকা মারিছে তাহলে কারেক্ট হব ঠিক আছে তো ইয়াত এনসার দি দিয়া আছে ঠিক আছে তো এইবিল মাইন্ড করব নালাগে এটা দুটা তো থাকবে প্রথম কোয়েশন অলপমান হার্ড দি দিছে এখানে তোমালোক এটা চাও উইচ অফ দ্য ফলোয়িং ইজ নট আ রিয়েল টাইম অপারেটিং সিস্টেম রিয়েল টাইম অপারেটিং সিস্টেম কোনটো নহয় ইয়ার ভিতর এটা আছে পাল্ম অপারেটিং সিস্টেম ভিএক্স ওয়ার্কস কিউএনএক্স এলটি আরটি লাইনাক্স ঠিক আছে তো ইয়ার ভিতর তো দুটা জানাই তোমালোক অপারেটিং সিস্টেম কোনটো নহয় তো এটা হয় তোমার লাইনাক্স হয় এটা ভিএক্স ওয়ার্কস আর কিউএনএক্সও হয় তো এই দিছে তো দিস ইজ অলসো অলপমান কব গেলে এইটা টাফ করে দিছে ঠিক আছে অলপ হলেও টাফ করে দিছে তো এইটা ইমান মাইন্ড করব না লাগে এই কম্পিউটার সায়েন্সের স্টুডেন্টে বেশি ভালকে পারিব ঠিক আছে নেক্সট কোয়েশ্চন চা এইটো চা প্রোগ্রামিংয়ের পা দিয়ে দিছে দ্যাট মিন্স আমার পেপার তো দিছিল পাইপলাইন ডিভিশনত ইয়াতো দি দিলে তো সেইবিল তুমি একো করব নোৱাৰা ঠিক আছে তো চা ইয়াত ইন সি প্রোগ্রামিং সাইজ বেসিক ডেটা টাইপ INT ফর আ 16-bit কম্পিউটার ইজ কি অপশন এ BD8 অপশন বি 16 অপশন সি 32 এন্ড অপশন ডি 64 তো ইয়ার এনসার কিমান দিছে 16 তো এইবিল কম্পিউটার স্টুডেন্টে বেশি ভালকে জানিব তো এইবিল অলপ অদ্ভুত কোয়েশন দি দিলে ইমান মাইন্ড করব দরকার নাই নেক্সট বা এ প্যাসিভ এলিমেন্ট ইন আ সার্কিট ইজ মাই তো ইলেকট্রনিক্সর কোয়েশন হয় ইলেকট্রিক্যাল নয় ইলেকট্রনিক্স কিবা হব আর তেয়াত চা কনভার্ট রিসিভস এনার্জি বোথ সাপ্লাইজ তো ইয়াত বি এনসার ঠিক আছে তো ইয়াত বেশি মাথা নামারো আমার টেকনিক্যাল কোয়েশন নয় এই এইটো চোৱা দ্য আৰ এম এছ ভেলু অফ চাইনোচাইডেল ভেৰিং কাৰেণ্ট ডেট অফ ইটছ এভাৰেজ ভেলু দিছ ইজ অলছ' ইলেক্ট্ৰিকেলৰ কুৱেশ্যন যায় এইটো ঠিক আছে প্ৰথম পাঁচটা ইলেক্ট্ৰিকেল কুৱেশ্যন ডেট মিনছ দে আৰ ভেৰি হাৰ্ড ঠিক আছে দে আৰ ভেৰি হাৰ্ড নন টেক জাবৰা আহিছে একো জাবৰা অহা নাই মই ডিছকাছ কৰিম ভেৰিং কাৰেণ্ট ইজ ডেট অফ এভাৰেজ ভেলু তো দিছ ইজ মোৰ দেন তো এইটো মাইণ্ড কৰিব নালাগে ইলেক্ট্ৰিকেল কুৱেশ্যনছ আমাৰ কুৱেশ্যনছ ক'ত ডমেষ্টিক এপ্লায়েন্সেছ আৰ কানেক্টেড ইন পেৰেলেল একৰছ এ চি মিনছ বিকজ কিহৰ কাৰণে কৰা হয় তো ইয়াত চোৱা অপাৰেশ্যনছ অফ ইচ এপ্লায়েন্স বিকাম ইণ্ডিপেণ্ডেণ্ট অফ দি আদাৰ অভিয়াছলি আমাৰ যোনটো ঘৰৰ কানেকশ্যন কেনেকুৱা হয়
এপ্লায়েন্স গেতা আমি যে কানেক্ট করো সেই কেন তো খরে মনে রাখবো ইট ইজ প্যারালেল কানেকশন করা হয়। প্যারালেল কানেকশন সিরিজত কইলে কি হব, তো সিরিজত কইলে তোমার যদি সাপোজ কিবা কারণে যদি এটা বাল্ব ফিউজ হয় তেনহলে তোমার গোটেই ঘরের সার্কিট খিনি ফিউজ হয়ে যাব। তো সেখানে কি করা হয় প্যারালেলত কানেক্ট করা হয়, তার মানে এটা যদি কিবা ফিউজ হয় তেনহলে বাকি কম্পোনেন্ট বুর সেফ হয়ে থাকবে, হেনকা অপারেট হয়ে থাকবে মানে। তো এইটাতো ইজি হল, কমন সেন্স ইউজ করব লাগিছিল। বাকি আমার কোয়েশ্চন আর কত আছে, উইচ অফ দ্য ফলোয়িং অলপমান ইয়া কই দিও না, এটা পেজত আহিবতে এনেকে রাখো আর উপায় নাই। তো ইয়াত চা, উইচ অফ দ্য ফলোয়িং আর কমনলি ইউজ সেফটি প্রিকশনস ওয়াইল ওয়ার্কিং অন ল্যাথ মেশিন। তো সেফটি প্রিপারেশন কোনটা ইউজ করো, তো ইয়াত তুমি কি করবো পারা, থ্রু অপশনও যাব পারা চা, অলওয়েজ ক্ল্যাম্প দ্য ওয়ার্ক এন্ড টুল প্রপারলি, অলওয়েজ কিপ দ্য মেশিন ক্লিয়ার অফ টুলস, গুগল শুড বি ইউজড ওয়াইল মেশিনিং এন্ড ডি অল অফ দ্য দিস। তো মানে এটা ট্রিক কইছিল না, যদি একো না জানা অল অফ দিস মারি আইবা, আর ডেফিনেটলি ইয়াত চা কারেক্ট এন্সারও অল অফ দিসে হব, ইয়েস ডি দেখিছা ন। তো এইটো কারণ মই ভাবো যে মোর গ্রুপত যিমান আছা বা মোর লগত প্রিপারেশন করে আছা এইটো ভুল হব নালাগে, স্টিল মই করা নাই কিন্তু স্টিল এই ভুল হব নালাগে, কারণ তুমি একো যদি না জানা তেন অল অফ দিস মারি আইবা বলে কইছিল না, কারেক্ট হয়েছে এই সবরে। সরু করে দিয়ক, বেশি সরু করলে তোমার আচ্ছা দেখা পাবেন না, না জানো দেখ সরু করে দিল হল না হল, ঠিক আছে। উইচ অফ দ্য ফলোয়িং কমনলি ইউজ, এইটা হল না ল্যাথ। তো ইয়াত কোনটো অল অফ দিস, তো এইটো কারো ভুল হব নালাগে, ভুল হয়েছে জানো, ভুল হয়েছে যদি তোমালোক গলা আর উপায় নাই আর। চা প্রথম টেকনিক্যাল কোয়েশ্চেন যেহেতু কারেক্ট হব লাগে, এইটো চা, উইচ অফ দ্য ফলোয়িং আর দ্য ইলেকট্রিক্যাল সেফটি মেজার্স, অল অফ দ্য ইলেকট্রিক্যাল পার্টস এক্সটার্নালি অ্যাক্সেসিবল বাট অলওয়েজ বি আর্থেন, ফ্লেমেবল মেটেরিয়ালস কিপ নিয়ার দ্য ইলেকট্রিক্যাল অ্যাপ্লায়েন্স, অল ডিফেক্টিভ এন্ড ওয়ান আউট ইলেকট্রিক্যাল ফিটিং মাস্ট বি রিপ্লেস, নো ট্রেন পার্সন শুড অল। তো এইটো অলপমান ইয়াত দি দিলে হার্ড কোয়েশ্চেন হয়ে গেল বারো, কোনো প্রবলেম নাই। তো এই থাকক, এই ইলেকট্রিক্যাল পার্টের কিনা কোয়েশ্চেন আমার নিজের টেকনিক্যাল চাও, এই চা এই চা এই ইজি কোয়েশ্চেন হয় ইন এন অর এই ডাঙরে করো, এনেকা প্রবলেম হয়, ঠিক আছে অল্প প্রবলেম হয় এই এনেকা চা। এই চা, ইন এন অর্থগোনাল সিস্টেম দ্য কাটিং এজ ইজ, তো অর্থগোনাল সিস্টেমত কেনকা কাটিং এজ কেনকা হয় তোমালোক সবে জানা, অর্থগোনাল সিস্টেমত কাটিং এজ কেনকা হয় কব পারিবা নাকি, অপশন নোসাকে অবভিয়াসলি পারপেন্ডিকুলার হয় না। তো ইমান সিম্পল কোয়েশ্চেন দিছে চা, পারপেন্ডিকুলার টু কোনটো হবো, এটা চা শিয়ার প্লেন না টুল ট্রেভেল, তো অবভিয়াসলি শিয়ার নাহে ইয়াত, ডাইরেক্টলি টুল ট্রেভেলের উপরতে হয়, ঠিক আছে। তো অপশন সি, তো এই ইমান বেশি টাফ নাছিল কোয়েশ্চেন, তোমালোক যেমন কোয়েশ্চন টাফ, এই চা ডাইরেক্টলি মোর আমি করেছিল এই ফ্লুইড উইচ ইজ ইনকম্প্রেসিবল এন্ড ইজ হ্যাভিং নো ভিসকোসিটি ইজ কল, নো ভিসকোসিটি মিন্স হোয়াট, রিয়েল ফ্লুইড, আইডিয়াল ফ্লুইড, নিউটনিয়ান ফ্লুইড এন্ড নন নিউটনিয়ান ফ্লুইড, এইটু কয়, এইটু কমন পড়িল, এটা কমন পাই গেল না ডাইরেক্ট কোয়েশ্চন, ঠিক আছে এটা ডাইরেক্ট কোয়েশ্চন আহি গেল। তো অবভিয়াসলি ইয়াত কোনটো হবো আইডিয়াল ফ্লুইড, তো এইটো কোনোবা যদি ভুল করেছা তো মই একো করব নোৱাৰিম, ঠিক আছে। নেক্সট কোয়েশ্চন চা, তোমালোক কবলে কমন পড়া নাই, এইটো চা, এইটো চা, দ্য ফ্লো ইন উইচ ভেলোসিটি এট এ গিভেন টাইম ডজ নট চেঞ্জ উইথ রেসপেক্ট টু স্পেস, সিল ফ্লুইড মেকানিক্স অর কাইনামেটিক চ্যাপ্টার মানে চিল্লাই চিল্লাই কইছো, উইথ রেসপেক্ট টু স্পেস, উইথ রেসপেক্ট টু স্পেস, স্পেস স্পেস কি হয় যদি চেঞ্জ নয় স্পেসের লগত কি হবো, ইউনিফর্ম ফ্লো কোয়া, এইটো কমন পড়ছে না নাই পড়া, সব পলাই গৈ আছে যে কিয় ভাল লগা নাই নেকি, তোমালোক নিজে কিয় কথা পাতি আছা মোৰ লগত ডিসকাশন কৰা না, এনে তোমালোক যদি নিজে কথা পাতা পাতা মই বন্ধ কৰি দিওঁ, কথা পাতি থাকা কথা কোনো নুশুনা মই কি ডিসকাশ কৰি আছো নাই কৰা বুলি, যদি নিজে ডিসকাশ কৰিব লাগে কৰা, গ্ৰুপততো কৰি আছা ন, ইয়াতো করা লাইভ, তো লাইভ সেশন মানে কিহর কারণে কন্ডাক্ট করছো যদি তোমালোক নিজের মাজতে কথা পাতি লাগে, যদি কোনো মন চন দিয়া নাই একো, আর কিবা ইম্পর্টেন্ট বস্তু কয়ে আছো ন, এই তো ONGCর কারণে তোমার ইয়ারপা কিমান আহিবা তুমি না জানা নয়, কিবা বুঝাব খুঁজছো তো সেখিন নোচা, নিজের মাজত লাগি আছা, লাগি থাকা তেনহলে কাটা কোয়া, বেলেগ চ্যানেলে তো দিছে না, কোনোবা এটা এদিন শেয়ার করেছিল মোট গ্রুপত যে কাট অফ মার্কস ডিক্লেয়ার করে দিলে, সেইবিলাকে চাই থাকা যা, কাট অফ কাট অফ কাট অফ কাট অফ কি কাট অফ লাগি থাকে, খালি কাট অফর পিছফালে গিয়ে থাকে, কি করবা ন জানিলে কাট অফ, তোমার প্রিপারেশন হয়ে যাব নাকি, কাট অফ যদি কই দিও যা, মো কই দিল 680 কাট অফ হয়ে গো, এটা কি করবা,
মই কিয় বস্তু দি আছো, এইটো ফিউচাৰ তোমালোকৰ কাম আহিব, এইবিলাক নুশুনি নিজৰ মাজত লাগি আছে বোলে। ইয়াত ডিছকাছ কৰো নে এৰি দিওঁ, তোমালোক ডিচাইড কৰা। প্ৰিভিয়াছ ডেৰ কুৱেশ্যনছ ৰিপিট হৈছিল নহয়, মই কিবা এটা কৈ আছোঁ, মোৰ কথা প্ৰথমতে শুনি লোৱা না, তাৰপিছত নিজে কথা পাতিবা। তুমি গ্ৰুপততো কথা পাতি আছা ন, ইয়াত কোনে কিমান পালে কি পালে, আৰে মই কম নহয় গোটেইখিনি ওলায়। ইয়াত চাব নোৱাৰা যে তোমাৰ ক'ত কুৱেশ্যন তোমাৰ ভুল হৈ গ'ল, কোনটো তুমি নাচালা এইটোৱে। দিয়া যোন আছা কৰা, বাকীতো বহুতে লেফ্ট মাৰি আছা। মই সঁচা কথা কওঁ, এইবিলাক এনেকৈ কৈ থাকিলে ভাল নালাগে ন, কণ্টিনিউ কৰোঁ। তাই চোৱা, এই কুৱেশ্যনটো কমন পৰিছে না নাই পৰা চোৱা। দ ফ্ল' ইন উইথ দ্য ভেলচিটি এট এনি গিভেন টাইম ডাজ নট চেঞ্জ উইথ ৰেচপেক্ট টু স্পেচ। তো স্পেচৰ লগত কৈছিলোঁ নহয় যে চেঞ্জ নহ'লে কি হয়, তো ইউনিফৰ্ম ফ্ল' হয়। তো ইয়াত এটা কমন পৰিলেতো তোমালোকৰ কমন নপৰে বুলি। দ্য এনাৰ্জি এভেইলেবল এট দ্য ইনলেট অফ পেল্টন টাৰ্বাইন। তো পেল্টন টাৰ্বাইনত ইনলেটত কেনেকুৱা এনাৰ্জি থাকে এইটোতো জানা কেনেকুৱা হয়। অনলি কাইনেটিক, অনলি পটেনচিয়েল, পটেনচিয়েল এণ্ড কাইনেটিক এনাৰ্জি ইন দ্য প্ৰেচাৰ এণ্ড কাইনেটিক এনাৰ্জি কি হ'ব। তো পেল্টন উইলত সদায় মনে ৰাখিবা কি হয়, ইনলেটত কেনেকুৱা হয়, অনলি পেল্টন, অনলি কাইনেটিক এনাৰ্জি হয় না, জানাই তোমালোক অনলি কাইনেটিক এনাৰ্জি হয়। তো ইয়াত কোনটো অপশ্যনে, তো এইটোতো কমনে। নেক্সট হয় এই ছিংগল কলম মেনোমিটাৰ ইজ ইউজ ফৰ মেজাৰিং। ছিংগল কলম মেনোমিটাৰ কিহৰ কাৰণে ইউজ কৰোঁ, কেনেকুৱা বস্তু মেজাৰমেণ্ট কৰিবৰ কাৰণে আমি ছিংগল মেনোমিটাৰ ইউজ কৰোঁ। অবভিয়াছলি স্মল প্ৰেচাৰ ন, ঠিক আছে, স্মল প্ৰেচাৰ। তো মই মেনোমিটাৰ কুৱেশ্যনছ কেইটামান দিছিলোঁ, তাতো তোমাৰ সেই ডিছকাছ কৰিছিলোঁ না, যে ছিংগল মেনোমিটাৰ বা ডিফাৰেনশ্যিয়েল মেনোমিটাৰ কেতিয়া ইউজ কৰোঁ, তাৰপিছত ইউটিউব মেনোমিটাৰ কেতিয়া ইউজ কৰা হয়। তো এই সেইটোৰ পৰা তুমি আইডিয়া কৰিব পাৰা না কিহৰ কাৰণে ছিংগল কলম মেনোমিটাৰ ইউজ কৰোঁ। তো অবভিয়াছলি স্মল প্ৰেচাৰ, এইটো পাৰিব লাগে। চা ডিউৰিং ৱেল্ডিং ৰিভাৰ্ছ পলাৰিটি প্ৰডিউচ। তো চোৱা, এইটো আমি ৱেল্ডিং চেপ্টাৰ কৰা নাছিলোঁ, তো এইটো মই নকম যে পাৰিবা বুলি। তো ইয়াত কোনটো হ'ব, ৱাইডাৰ এণ্ড শ্বেলো ৱেল। তো এইটো বাদ দিয়া, প্ৰডাকশ্যন আমি যিহেতু কৰা নাছিলোঁ, এইটো চোৱা, এইটো ক'ৰ পৰা আহিছে, উইচ অফ দ্য ফলোয়িং ইজ কাৰেক্ট ছিকুৱেঞ্চ ফৰ পাউডাৰ মেটালাৰ্জিৰ প্ৰচেছ। তো ইয়াত পাউডাৰ মেটালাৰ্জিৰ প্ৰচেছ ন, তাৰ তোমাৰ কি কৰিছে, এই ছিকুৱেঞ্চটো কৰিছে, কিন্তু ফাৰ্ষ্ট আমি কোনটো পাৰফৰ্ম কৰোঁ, ঠিক আছে। তো ইয়াত কোনটো আছে, তো চি চোৱা, 1, 3, 2, 4 প্ৰথমতে কি কৰোঁ, পাউডাৰ প্ৰডাকশ্যন কৰোঁ, তাৰপিছত ব্লেণ্ডিং কৰা হয়, তাৰপিছত কম্পেকশ্যন কৰা হয়, তাৰপিছত চিণ্টাৰিং, এইটো পিছত আমি ডিছকাছ কৰিম যেতিয়া পাউডাৰ মেটালাৰ্জি কৰিম, হ'ল না। এইটো চোৱা, ইন কাষ্টিং স্পাইৰেল টেষ্ট ইজ ইউজ টু মেজাৰ। তো কাষ্টিং চেপ্টাৰো আমি ভালকৈ কৰা নাছিলোঁ প্ৰডাকশ্যন, সেইকাৰণে এইটো থাকি গ'ল। তো বেচিকেলি স্পাইৰেল টেষ্ট কি মেজাৰ কৰে, হাৰ্ডনেছ মেজাৰ কৰে, এইটো মনত ৰাখিবা। নেক্সট চোৱা, দ্য এইম অফ কেলিব্ৰেশ্যন ইজ টু। তো কেলিব্ৰেশ্যন কিহৰ কাৰণে কৰা হয়, তো ইয়াতো চোৱা, ইয়াতো চিম্পল কুৱেশ্যন, ডিটেক্ট ডিটৰিয়েশ্যনচ অফ একুৰেচি, তাৰ মানে কেলিব্ৰেশ্যন কৰা আমি চোৱা, তোমাৰ টাইমৰ লগত কি হয়, তোমাৰ মেটেৰিয়েল ডিটৰিয়েট হৈ যায় না, তো সেইটো কাৰণে ৰিকভাৰ কৰিবৰ কাৰণে আমি কি কৰোঁ, কেলিব্ৰেশ্যন কৰি থাকোঁ। তো দিছ ইজ অলছ' চিম্পল, কিন্তু কিছুমানৰ কাৰণে এইটো হাৰ্ড হ'ব পাৰে। তো চোৱা, ইন শ্বাফ্ট বেছি ছিষ্টেম আপাৰ ডেভিয়েশ্যন অফ দ্য শ্বাফ্ট ইজ। এইটো মই যেতিয়া ছিনিয়ৰ টেকনিকেল ডিছকাশ্যন কৰিছিলোঁ না, টেকনিকেল ছিনিয়ৰ মেকানিকেলৰ কাৰণে যোনটো পেপাৰ ডিছকাছ কৰিছিলোঁ, তাত এই কুৱেশ্যনটো মই কৈছিলোঁ, ইন শ্বাফ্ট বেছি ছিষ্টেমত আপাৰ ডেফিনেশ্যন অফ শ্বাফ্ট ইজ ৱান, ঠিক আছে। তো আপাৰ ডেফিনেশ্যন শ্বাফ্ট কিমান হ'ব, জিৰ' হ'ব বেচিকেলি, কাৰোবাৰ যদি মনত আছে। তো ইয়াত চোৱা, নেক্সট কুৱেশ্যন চোৱা, উইচ টাইপ অফ বিভেল প্ৰটেক্টৰ হেজ এ ওৱান ইয়াৰ স্কেল এজ ৱেল এজ একিউট এংগল এটেচমেণ্ট। এইটো আমি কৰা নাছিলোঁ, মেট্ৰলজি কৰা নাছিলোঁ ইমান ভালকৈ, তো এইটো অলপ দিগদাৰ হ'ব তোমালোকৰ। তো দিছ ইজ বেচিকেলি ইয়াৰ টাইপ এ আছিল, ঠিক আছে। নেক্সট চোৱা, ইন কেছ অফ কম্পাৰেটৰ মেজাৰমেণ্ট ইজ ডান বাই কম্পাৰেটৰত, আমি মেজাৰমেণ্ট কেনেকৈ কৰোঁ। তো দিছ ইজ মেট্ৰলজি কুৱেশ্যনছ, বহুত কুৱেশ্যনছ আহিছে মেট্ৰলজিৰ, ঠিক আছে। তো ইণ্টাৰচেঞ্জ মেথড এইটো তোমালোক মনত ৰাখিব পাৰিবা, তো এইটো আমি কৰা নাছিলোঁ। নেক্সট, এইটো আইছ' পি এছ টি প্ৰচেছ ইজ অলছ' ন'ন এজ, এইটো অলপ কিবা অদ্ভুত খুলি দিলে, ঠিক আছে। আইছ' পি এছ টি প্ৰচেছ, জেনেৰেলিতো আইছ' বাৰিক বুলি সোধে, কিন্তু এইটো আইছ' পি এছ টি খুলি দিলে, তো এইটো অলপমান টুইষ্ট কৰি দিছে, ঠিক আছে। তো দিছ ইজ কনষ্টেণ্ট প্ৰেচাৰ প্ৰচেছ হয়, ঠিক আছে, কনষ্টেণ্ট প্ৰেচাৰ প্ৰচেছ। তো এইটো অলপ এটা কুৱেশ্যন ঘূৰাইছে, ঠিক আছে, একদম বেছিকৈ ঘূৰাই দিলে, তোমাৰ জানো মই মেক্সিমাম এইটো নোৱাৰিবা বুলি। নেক্সট চোৱা, দ্য ভেলু অফ ৱাই ফৰ ডায়েটমিক গেছেছ ইজ, এইটো একচুৱেলি ৱাই নহয়, এইটো গামা বুলি সুধিছে আই থিংক, ঠিক আছে। দিছ ইজ গামা ভেলু, তো গামা ভেলু ইজ হাউ মাচ, 1.4। এতিয়া একেটাক তুমি ডিভাইড কৰি চাই ল'ব পাৰা কিমান আহে, ঠিক আছে, গামা ভেলু কিমান, 1.4। তো দিছ ইজ অলছ' ওৱান অফ দ্য চিম্পল কুৱেশ্যনছ যোনবোৰ আমি কৰিলোঁ, ঠিক আছে। নেক্সট চোৱাচোন, এই কম্বাশ্যন হেজ অল দ্য অক্সিজেন সাপ্লাইড উইথ এয়াৰ টু দ্য ৰিয়েক্টেণ্ট বিং ইউজড এণ্ড নো ফ্ৰী অক্সিজেন এপিয়াৰ্ছ ইন প্ৰডাক্ট, ছাচ এয়াৰ চাপ্লাই ইজ কল্ড।
কি বুলি কয় এক্সেস এয়ার ড্রায়ার স্টয়কিওমেট্রিক নান অফ দিস কি কলে এইটো এ কম্বাশন হেজ অল অক্সিজেন সাপ্লাইড উইথ এয়ার টু রিয়েক্টেন্ট বিং ইউজ নো ফ্রি অক্সিজেন এপিএস ইয়েস তো এইবিলাক চোৱা কোনো ধৰণৰ লস হোৱা নাই দেট মিনছ ৱাট এইটো স্টয়কিওমেট্রিক কেইবাৰ কৈছোঁ মই স্টয়কিওমেট্রিক বুলি ঠিক আছে তো কোয়েশ্চনস পড়ি তুমি আরামসে আইডিয়া করব পারা এই স্টয়কিওমেট্রিক রেশিও বলে কয় না এই যত লসেস নয় যান অক্সিজেন দিলা সেই গোটেখিন কি হল ইউটিলাইজ হয়ে গেল নেক্সট হয় তো রেনকাইন সাইকেল এফিসিয়েন্সি ক্যান বি ইম্প্রুভড বাই কয় এইটো মই করবা নাই রেনকাইন সাইকেল এফিসিয়েন্সি কেন ইম্প্রুভ করব পারো তো ইয়াতো চা তুমি যদি একো না জানা মই কইছিলো অল অফ দিস বলে মারি আইবা ঠিক আছে এইটো ভুল করছা নি কোনবাই অল অফ দিস নাই করা না ইয়েস তো এইবিল ভুল হব না লাগে তো এইবিল ডাইরেক্ট কোয়েশ্চন চা তো এইবিল যদি ভুল হয়েছে তেন হলে কি কম আর সেইটো হল নেক্সট গার্জিয়ান পিন ইজ ইউজ টু জয়েন তো চ গার্জিয়ান পিন বলে একটা কোয়েশ্চন মই করেছিল করছো নে নাই করা আইসি ইঞ্জিনত কোয়া কোনবাই অবভিয়াসলি করেছিল গার্জিয়ান পিন গার্জিয়ান পিনে কি কানেক্ট করে স্মল এন্ড অফ কানেক্টিং রড এন্ড পিস্টন না পিস্টন রং এ পিস্টনিং না কানেক্টিং রড এন্ড ক্র্যাঙ্ক অবভিয়াসলি পিস্টন এন্ড অফ স্মল এন্ড অফ দ্য কানেক্টিং রড এন্ড পিস্টন কোয়া এইটো মই করবা নাছিল ডাইরেক্ট কোয়েশ্চন পড়েছে মূল সেশনের পর তোমালোক পিছফালে আইসি ইঞ্জিন চ্যাপ্টার চাই লব পারা হুইচ অফ দ্য ফলোয়িং সাইকেল ইজ ইউজ ফর গ্যাস টার্বাইন পাওয়ার প্ল্যান্ট কোয়া গ্যাস টার্বাইন পাওয়ার প্ল্যান্টের কারণে আমি কোনটো ইউজ করো কিমানবার সিলাই সিলাই কৈছো এইটো ঠিক আছে কোনটো তো অবভিয়াসলি এইটো কি হব ব্রেটন সাইকেল তো দিস ইজ অলসো সিম্পল কোয়েশ্চনস এইটো চা ইগনিশন কোয়ালিটি অফ এসআই ইঞ্জিন ফুয়েল ইজ এক্সপ্রেস বাই কোয়া এইটো মই যদি কোৱা নাই এইটো করবা নাই নে কোনবা কবা নেকি এইটো করাইছো না এইটো ইগনিশন কোয়ালিটি অফ এসআই ইঞ্জিন ইজ এক্সপ্রেস জেস অবভিয়াসলি এইটো অক্টেন নম্বর বলে কৈছিল মানে তার কৈছিল হে রিলেটেড তুমি কি করবা কিটেন নম্বর বলে কবা কিটেন নম্বরটা কটাই ডিজেল ফুয়েলত তো ডাইরেক্টলি আইছে এক্সামর তোমার কেনে কলা বলে চারিটা নে পাঁচটা মান আইসা মানে তো ইয়াত গোটেখিন দেখা পাই আছো স্টিম টার্বাইন মে বি ক্লাসিফাইড একর্ডিং টু এটা স্টিম টার্বাইন কেন ক্লাসিফাই করো তো মই কৈছিল না একো যদি না জানা অল অফ দিস মারি আইবা বলে তিনটা আই গেল অল অফ দিস চা এইটো কারেক্ট হব লাগে নম্বর অফ স্টেজ ব্লেড প্যাসেজ ডাইরেকশন অফ ফ্লো অল অফ দিস তো এইবিল যদি ভুল করে আসা মানে কি করম আর চা এইটো চা ফ্লো ইজ কল সাবসনিক ইফ ম্যাক নম্বর ইজ কোয়া মানে সাবসনিকর করবা নাছিল মই কৈছিলোঁ না সব সনিক সনিক আৰু ছুপাৰ সনিক চাই ল'বা বুলি এটা কৰাই দিছিলোঁ বাকী তিনিটা চাই ল'বা ইয়াৰ ভিতৰত এটা পৰি গ'ল এইটো কমন নহয় এইটো কমন নহয় নেকি ফ্ল' ইজ কল সব সনিক হ'লে কি হ'ব সব সনিক হ'লে লেছ দেন ওৱান সনিক হ'লে ওৱান আৰু তোমাৰ ছুপাৰ সনিক হ'লে গ্ৰেটাৰ দেন ওৱান হাইপাৰ সনিক হ'লে গ্ৰেটাৰ দেন ফাইভ চোৱা ডাইৰেক্টলি কমন পৰিছে এইটো কণ্ডেন্সাৰৰ পৰা দি দিছে বাৰু এইটো নাই পৰা এই কণ্ডেন্সাৰ ৱেৰ চাৰ্কুলেটিং ৱাটাৰ ফ্ল'জ থ্ৰু দ্য টিউব উইচ আৰ চাৰাউণ্ডেড বাই ষ্টিম ইজ নোন এজ তো এইটো কি বুলি কয় সার্ফেস কন্ডেন্সার বলে কয় তো অলপ যদি কোনোবা পড়ি চাই তো পারিবা নেক্সট কোয়েশ্চন উইচ অফ দ্য ফলোয়িং ইজ ইউজড এজ রেফ্রিজারেন্ট ইন বেল কলমন সাইকেল কোয়া এইটো আর এসি পা কোয়েশ্চন আছে বেল কলমন সাইকেলত আমি কোনটো ইউজ করো অবভিয়াসলি তাত কি ইউজ করো এয়ার ইউজ করো না এয়ার রেফ্রিজারেশন সিস্টেমক কি বলে কয় বেল কলমন সাইকেল বলে কয় তো ইয়াত কি ইউজ করো এয়ার তো এইটো কমন পড়া নাই পড়িছে অবভিয়াসলি চা অনলি ইএমটো থাকি গৈছিল স্টিল চোৱা দ্য এংগল অফ ইনক্লিনেশন অফ দ্য প্লেন এট উইচ বডি বিগেন্স টু মুভ ডাউন দ্য প্লেন ইজ কল তাৰ এইটো কি হয় যোনটো এংগলত বডি মুভ কৰিব ষ্টাৰ্ট কৰে না সেইটো কি বুলি কওঁ তো অবভিয়াছলি দিছ ইজ এংগল অফ ৰিপ'জ বুলি কোৱা হয় ঠিক আছে ৰিপ'জ বুলি কোৱা হয় এইটো আমি কৰা নাছিলোঁ এইটো কোৱা তো মই ই এম কৰা নাছিলোঁ কাৰণে সেইটো কাৰণে ক'লোঁ নাই যদি ই এম কৰিলে এইটো কুৱেশ্যনছ মই ডেফিনেটলি দিলোঁ হয় তেতিয়া চোৱা হাৰ্ট এণ্ড গভৰ্নৰ ইজা কোৱা এইটো মই কোৱা নাই কিমান বাৰ দিছোঁ এইটো হাৰ্ট এণ্ড গভৰ্নৰ স্পিন কণ্ট্ৰল গভৰ্নৰ স্পিন কণ্ট্ৰল গভৰ্নৰ কমন পৰা নাই পৰিছে অবভিয়াছলি পৰিছে তোমালোক নিজৰ মাজত পিছত লাগি থাকিবা ইয়াত মন কৰা নহ'লে পিছত অৰেঞ্জ ইজ আকৌ সেই ছেম কণ্ডিশ্যন হ'ব তাৰপিছত নক'বা আৰু যে কমন পোৱা নাই কিবা হোৱা নাই এইটো চা এন ইমেজিনেৰী চাৰ্কেল উইচ বাই পিয়ৰ ৰোলিং একশ্যন গিভছ দ্য ছেম মোশ্যন এজ দ্য একচুৱেল গিয়াৰ ইজ কল্ড এইটো কি বুলি কয় ক্লিয়াৰেন্স চাৰ্কেল পিচ চাৰ্কেল এডেণ্ডাম চাৰ্কেল তো অলপ এইটো ঘূৰাই দি দিছে ঠিক আছে অলপ টুইষ্ট কৰিছে এন ইমেজিনেৰী চাৰ্কেল উইচ ইজ পিয়ৰ ৰোলিং একশ্যন গিভছ দ্য ছেম মোশ্যন এজ দ্য একচুৱেল গিয়াৰ তো এইটো কোনোবা যদি বুজি পাইছিলা সেইদিনা মই কৰোৱা সময়ত পাৰিবা দ্য দিছ ইজ পিচ চাৰ্কেল বুলি কয় ঠিক আছে এইটো চোৱা দ্য মেক্সিমাম বেণ্ডিং মুভমেণ্ট ফৰ আ চিম্পলি ছাপৰ্টেড বিম কেৰিং ইউনিফৰ্মলি ভেৰিং লোড ডাব্লিউ পাৰ ইউনিট লেন্থ অভাৰ দ্য এণ্টায়াৰ লেন্থ ইজ ইয়াত কি সুধিছে তোমাৰ মেক্সিমাম বেণ্ডিং মুভমেণ্ট ফৰ কিহৰ কাৰণে চিম্পলি ছাপৰ্টেড বিম কেৰিং ইউনিফৰ্ম ভেৰিং লোড তাৰমানে এইটো অলপ টফ কৰি দিছে তোমাক মানে ডাইৰেক্টলি নুসুধি ইউনিফৰ্ম ভেৰিং লোডৰ কাৰণে সুধি দিছে তো এইটো একচুৱেলি এইটো ডেটা মন ৰাখিব লাগিব উইচ ইজ ডাব্লিউ এল স্কুৱেৰ বাই নাইন ৰুট থ্ৰী ঠিক আছে সমৰ হয় কুৱেশ্যন এইটো এইটো চোৱা দ্য ৰিভেট হেড ইউজ ফৰ ষ্ট্ৰাকচাৰেল ৱৰ্ক এণ্ড মেচিন ৰিভেটিং আৰ ইউজুৱেলি আমি বেচিকেলি ৰিভেটটো কৰা নাই ৰিভেটটো মেচিন ডিজাইন নাথাকে মেচিন ডিজাইনৰ কাৰণে টাইম নাথাকিল কাৰণে নকৰিলোঁ ষ্টিল এইটো কি হ'ব স্নেপ হেড বুলি
ঠিক আছে, এইটো স্লেন্ডারনেস রেশিও ইজ ডিফাইন্ড এজ, এইটো মই কৰোৱা নাই, সমত ডাইরেক্টলি কৰাইছোঁ এইটো। তো কোনোবা যদি ভালকে কৰিছা এইটো পাৰিছা, ডেট মিনস ইফেক্টিভ লেন্থ বাই কি হয় লিষ্ট ৰেডিয়াস অফ জাইৰেশ্যন কৰাইছোঁ ন, তো অপশ্যন বি উইল বি দ্য কাৰেক্ট। তোমালোক কেনেকৈ কলা বুলি কমন পোৱা নাই, এইটো চোৱা ক্ৰমিয়াম এজ এ ক্ৰিষ্টেল ষ্ট্ৰাকচাৰ, মই কৈছিলোঁ না এই ক্ৰিষ্টেল ষ্ট্ৰাকচাৰ খুদি দিয়ে এইবিলাক। তো ক্ৰমিয়ামৰ ক্ৰিষ্টেল ষ্ট্ৰাকচাৰ কেনেকুৱা, তো দিছ ইজ বেচিকেলি বি চি চি ষ্ট্ৰাকচাৰ হয়, তো অবভিয়াছলি কমন পৰিছে ঠিক আছে। দ্য এবিলিটি অফ মেটেৰিয়েল টু এবজৰ্ব এনাৰ্জি ইন দ্য ইলাষ্টিক ৰিজন, কোৱা এইটো ডাইৰেক্ট কমন পৰিছে এইটো। মই এটা কৈছিলোঁ ইলাষ্টিক ৰিজন মন ৰাখিবা আৰু এটা প্লাষ্টিক ৰিজন মন ৰাখিবা, চোৱা ডাইৰেক্টলি পৰিছে, দিছ ইজ ৰিজিলিয়েঞ্চ। আৰু যদি প্লাষ্টিক ক'লে টাফনেছ, তোমালোক বোলে কমন পোৱা নাই, এয়া মনেল ইজ এন এলয় অফ, টেষ্টতে দিছোঁ এইটো মনেল মেটেল, কোৱা মনেল মেটেল ইজ এন এলয় অফ, কোনটো নিকেল এণ্ড কপাৰ। আরে পিছত কথা পাতিবা না, তোমালোক এতিয়া কোনবা চাব পারিছা নেকি নাই পড়া, বাপরে তোমালোক যত মন দিব দিয়ে তাত কেউ মন নিদিয়া, আজিয়ে রেজাল্ট লাগে মানে পুরা। তো এইটা কোনটো হব, সি হব নিকেল এন্ড কপার, কিমান বার এইটা করেছিল, তো কমন পড়িছে মানে। উইচ অফ দ্য ফলোইং প্রসেস ইউজ এস মেকানিক্যাল এনার্জি ফর মেটেরিয়াল রিমুভাল, মেকানিক্যাল এনার্জি কত লাগে, তো এইটা আমি করা নাছিল, নন কনভেনশনাল, নন কনভেনশনাল মেশিনিং হয় তো ঠিক আছে, নন কনভেনশনাল মেশিনিং, তো এইটা বেসিক্যালি আমি করা নাছিল, কিন্তু কেটামান কোয়েশ্চেন্স ইয়ার দি দিলে ভাল আছে মানে। মেকানিক্যাল এনার্জি কোনটা ইউজ করতো সদায় মনে রাখবা, আল্ট্রাসনিক মেশিনত তাত মেকানিক্যাল এনার্জি প্রোভাইড করা হয় ঠিক আছে। নেক্সট কোয়েশ্চেন চা, লেথ বেড ইজ ইউজুয়ালি মেড অফ, কোয়া মানে লেথ বেড কিমান বার সিলাই সিলাই কৈছো, লেথ বেড যোন ফাউন্ডেশন যিমান বনায় না সব কাস্ট আইরনে দি বনায়, কিয় বনায়, বিকজ কাস্ট আইরনে তোমার কোনটো কম্প্রেসিভ লোড লব পারে কিন্তু টেনসাইল লব নোৱাৰে, সেইকাৰণে যিমান লেথ বেড বা ফাউন্ডেশন পার্ট হয় না সব কাস্ট আইরন দি বনোৱা হয়। তো ইট উইল বি ওয়াট, ডি, বি, বি উইল বি দ্য কারেক্ট আনসার, কাস্ট আইরন। দ্য সিম্পল কোয়েশ্চনস, উইচ অফ দ্য ফলোইং ইন্ডিকেটস দ্য গ্রাইন্ডিং উইল বোন স্ট্রেংথ ইন রিটেইনিং দ্য অ্যাব্রেসিভ গ্রিট গ্রাইন্ডিং, তো এইটো সব বেসিক্যালি আমি করা নাই, তো ম্যানুফ্যাকচারিং করা নাছিল প্রোডাকশন, সো সেইকাৰণে এইটো বেয়া হয়ে গেল। উইল গ্রেট দ্য টাইম থাকিলে আমি এইটো কইলে এইটো এটা কমন পড়িল হয়। The process of making cone shape enlargement of the end of whole process a cone shaped head screw is called, etu ki boli ka te counter sinking boli ka, etu ami korana silu thik ase, production thaki goisel, production koile to bhal hole, taper and rectangular shanki is, te etu ami designer hoy kintu basically korana, te yar mon rakhibo 1 in 100 kara hai tu, dash is bearing are used to support shaft subject to axial load, etu tomar basically machine designer question hai, bearing are upar hai support the shaft সাবজেক্ট টু এক্সিয়াল লোড, এক্সিয়াল লোডৰ কাৰণে কোনটো আহে, অবভিয়াছলি থ্রাষ্ট লোড আহিব না এক্সিয়াল লোডৰ কাৰণে, সেইটোৱে। উইচ হোৱাট ইজ দ্য ৰিপ্ৰেজেণ্টেশ্যন অফ ফুৱেল চিম্বল, তাৰ মানে প্ৰডাকশ্যনৰ পৰা বহুত কুৱেশ্যন আহিছে, এইকেইটা সব মেচিন ডিজাইনৰ কুৱেশ্যন আহে ঠিক আছে, মেচিন ডিজাইন, মেচিন ডিজাইনত আমি সেইকেইটা পঢ়োঁ মানে, বি, তো এইটো ৱেল্ড অল এৰাউণ্ড, তো এইকেইটা চিম্বল হয়, তো ডিজাইন পাৰ্টটো কৰা নহ'ল কাৰণে এইটো মিছ হৈ গ'ল, নহ'লে পাৰিলোঁ হয়। তো চোৱা, দ্য চ'ৰ্চ অফ অ'চিয়ান থাৰ্মেল এনাৰ্জি ইজ, কোনটো চ'ৰ্চ অফ অ'চিয়ান থাৰ্মেল এনাৰ্জি, তো চোৱা, প্লেট মুভমেণ্ট টিয়াৰ মিড অ'চিয়ানিক ফ্ৰিকশ্যন ফ'ৰ্চ এমং দ্য টাইডছ নহয় মল্টেন মাগমা, তো এইটো নান অফ দিছ হ'ব, চোৱা চ'ৰ্চ অফ অ'চিয়ান থাৰ্মেল এনাৰ্জি, তো ইয়াত কোনো লাগা নাই, তো ইট উইল বি নান অফ দিছ, চোৱা মেইন কম্প'নেণ্ট অফ বায়'গেছ, তো এইটো তোমাৰ বেচিকেলি নন কনভেনশ্যনেল এনাৰ্জি পাৰিছে এইটো ঠিক আছে। দ্য মেইন কম্প'নেণ্ট অফ বায়'গেছ, দ্য মেইন কম্প'নেণ্ট অফ বায়'গেছ গেছ কোনটো, মিথেন হয়, তোমালোকে অলপ যদি আগতে পঢ়িছিলা তেনেহ'লে এইটো ৱাট মিথেন হয় গেছ ঠিক আছে, মিথেন। নেক্সট কুৱেশ্যন চোৱা, approximately value of solar constant is in the, approximate value of solar constant is in the range of solar constant, to eitu tumar alopman kobo gale to tough questions hoy gal, that means tumalage eitu kono poha nai na, so solar constant kono poha nai, to definitely etko jodi bhul hoyse tanale kono problem nai thik ache, to eitu alopman alop adbhut hoy gal, to which of the following factor makes pollution from vehicle more serious, মোৰ চিৰিয়াছ, তো চোৱা মই অলৰেডি কৈছোঁ, যদি একোৱে নাজানো অল অফ দিছ মাৰি আহিবা, চোৱা চাৰিটা কুৱেশ্যনছ হৈ গ'ল অল অফ দিছ বুলি, পুৱৰ কোৱালিটি ভেহিকল, লোৱাৰ কোৱালিটি অফ ফুৱেল, ইউজেজ অফ গ্ৰেটাৰ ভেহিকল, দেখি জানা অল অফ দিছ, তো চোৱা কিমান কমন পৰিছে আৰু, আৰু কিমান কমন লাগে, ইন চি এন চি প্ৰগ্ৰামিং জি 17 কোড ইজ ইউজ ফৰ, তো চোৱা এইকেইটা বেচিকেলি আমি কৰা নাছিলোঁ না, কোডিং, কোডিঙৰ তো মই নিদিলোঁ বেচিকেলি, তো ইয়াততো মই ক'ব নোৱাৰিম এইটো ঠিক আছে, যে কমন এইটো, তো এই এক্স ৱাই প্লেন চিলেক্ট ঠিক আছে, চি এন চি প্ৰগ্ৰামিং এম 07 ইণ্ডিকেট কি কৰে, মিষ্ট কুলেণ্টন ঠিক আছে, ইন চি এন চি পইণ্ট টু পইণ্ট মুভমেণ্ট চিষ্টেম আৰ ইউজ ইন বি ড্ৰিলিং, পইণ্ট টু পইণ্ট ড্ৰিলিঙত কৰোঁ ঠিক আছে, তো এইবিলাক কুৱেশ্যনছ আমি বেচিকেলি কৰা নাছিলোঁ, সেইকাৰণে ইমান ইয়াত দিয়া নাই। উইচ অফ দ্য ফলোয়িং ইজ ৰেগুলাৰ পিৰিয়ড প্লেন মেইণ্টেনেঞ্চ টু এলিমিনেট ব্ৰেকডাউন এণ্ড আউটেজেছ,
কোনটো হ'ব, এইটো প্ৰিভেণ্টিভ, এইটো তোমাৰ আমাৰ পাইপলাইনতো ৰিপিট হৈছিল চাগে, ঠিক আছে, প্ৰিভেণ্টিভ, এ ডিভাইচ উইচ হোল্ড ছাপোৰ্ট এণ্ড গাইড দ্য পাথ অফ দ্য কাটিং টুল, এইটো কি হয় বেচিকেলি, জিগ বুলি কোৱা হয়, জিগ এণ্ড ফিক্সাৰৰ পৰা দিছে এইটো কুৱেশ্যনছ, ঠিক আছে, তো আমি প্ৰডাকশ্যনটো নকৰিলোঁ ডিউ টু লেছ টাইম, অ'কে অ'কে অ'কে, এইটো হৈ গ'ল 56 হৈ গ'ল, নেক্সট, which of the following are the objectives of inspection, to detect and remove faulty material, to detect faulty product and production, to promote reputation and quality reliability product, to yato kunto hobo jodi ekun na jana gute khini mai dia all of this, that's why all of this yato correct hobo 1 2 3 to pasta tumar all of this questions aise to pasta to common hoy gol, which of the following data is used by p chart, p chart er kane kunto use karu, count data, attribute control data, variable control data, and none of this, তো এইটো পি চার্ট তোমালোক পোহা নাই, তো এইটো কব নোৱাৰা, এইটো কিহৰ কাৰণে দিয়ে, এইটো কিহৰ দিছে তোমাৰ বেচিকেলি ইণ্ডাষ্ট্ৰিয়েলৰ কুৱেশ্যন যায়, ঠিক আছে, তো ইয়াক এট্ৰিবিউট কণ্ট্ৰল ডাটা বুলি কোৱা হয়, ঠিক আছে, তো এইটো যোনটো নাই পঢ়া এইটো মই কি কৰিম আৰু, উইচ অফ দ্য ফলোইং আৰ দ্য ৰিজন অফ ডুইং এষ্টিমেট, তো এষ্টিমেটিং এণ্ড কষ্টিঙৰ পৰা এইটো দি দিলে, তো অপশ্যন কি দিছে, কষ্ট কণ্ট্ৰল, বায়াৰ মেক ডিচিজনছ, ডিটাৰমাইনিং চেলিং প্ৰাইজ নে অল অফ দিছ, তো অবভিয়াছলি মই যি কি কৈছিলোঁ, যদি একো নাজানা অল অফ দিছ মাৰি আহিবা বুলি, তো ছটা পালোঁ অল অফ দিছ, ঠিক আছে, সিক্স কুৱেশ্যনজ হৈ গ'ল অল অফ দিছ, দ্য প্ৰচেছ অফ হিটিং মেটেৰিয়েল ফলোড বাই কুলিং ইন ষ্টিল এয়াৰ এট ৰুম টেম্পাৰেচাৰ ইজ কল, ৰুম, তো এইটো যদি মই যিমান মনত আছে মে বি টেষ্টত নেকি বুজাই দিছিলোঁ এইটো, ঠিক আছে, কি কৰোঁ আমি বুলি, তো এইটো কি বুলি কয়, নৰ্মেলাইজিং বুলি কয়, ঠিক আছে, নৰ্মেলাইজিং, নেক্সট আৰু আছে কুৱেশ্যনছ, শেষ হৈ গ'ল, তো তোমালোক দেখিলা ইয়াত, তাৰ মানে চোৱা মই কেমেৰাটো ঘূৰাই দিওঁ এতিয়া, তো ইয়াত চোৱা মই ক'ব লগা কি বস্তু, তোমালোক কলা বোলে কমন পোৱা নাই, কিন্তু যোনকেইটা মই ছাবজেক্ট টাচ কৰা নাই, যেনেকৈ প্ৰডাকশ্যন মই টাচ কৰা নাছিলোঁ লাষ্টৰ ফালে, ঠিক আছে, প্ৰডাকশ্যন টাচ কৰা নাই, সেইকাৰণে প্ৰডাকশ্যনৰ মেক্সিমাম কুৱেশ্যনছ আমাৰ স্কিপ হৈ গ'ল, মেট্ৰলজি টাচ কৰা নাছিলোঁ, মিছ হৈ গ'ল, চি এন চি পাৰ্ট আমি টাচ কৰা নাছিলোঁ, মিছ হৈ গ'ল, কিন্তু যোনখিনি টাচ কৰিছিলোঁ চোৱা, হাইড্ৰলিক মেচিনছ, ফ্লুইড মেকানিক্স, তাৰপিছত পাৱাৰ প্লেণ্ট, আৰ এ চি, আৰ এ চিটোৰ পৰাতো কুৱেশ্যনে নাই, আৰ এ চিৰ পৰা এটা আহিছে, আই চি ইঞ্জিন, তোমাৰ কেইটামান কুৱেশ্যনছ ডাইৰেক্ট পৰিছে, কিন্তু কেইটামান কুৱেশ্যনছ তোমাৰ ইনডাইৰেক্টলি আহিছে, তোমালোক কোৱা যদি অহা নাই, পিছফালে ঘূৰাই তুমি চাব পাৰা অহা নাই যদি, তাৰমানে ছিক্সটিৰ ভিতৰত তোমাৰ 60% কুৱেশ্যনছে কমন আছে মোৰ, ঠিক আছে, ক'ব গ'লে 80% মান কমন আছে, যদি মই যোনখিনি কৰাইছোঁ তাৰ ভিতৰত 80% কমন আছে, তোমালোক ঘূৰাই চাব পাৰা, যোনখিনি কৰোৱা নাই সেইটোতো মই কি কৰিম আৰু, উপায় নাই ন, টাইম নাছিল, তোমালোক নিজে জানা ওৱান উইকত কিমান কৰিম মই, যিমান কৰিব পাৰিছোঁ কৰিছোঁ, কিন্তু লাষ্টৰ ফালে যদি প্ৰডাকশ্যন কৰি দিলে তোমাৰ সেই যোনকেইটা মিছ হৈ গৈছে না, সেইকেইটা কুৱেশ্যনো মিছ নহ'লে, কাৰণ যোনকেইটা আহিছে কুৱেশ্যন নাই, সেইকেইটা কুৱেশ্যন মোৰ তাত আছে অলৰেডি, ঠিক আছে, আছিল মোৰ তাত, কিন্তু চিন্স ফৰ টাইম নাথাকাৰ কাৰণে সেইটো মিছ হৈ গ'ল, মানে কি কৰিম আৰু, উপায় নাই, সেইটোতো হৈ যায় ন, অলপ যদি টাইম থাকিল হয় তেনেহ'লে মই এইটো কৰিলোঁ হয়, এতিয়া তোমালোক নিজে মোক কোৱা, কমন পৰা নাই নে নাই পোৱা, নে মই নিজৰ ফালৰ পৰা কৈ আছোঁ কোৱা, 15th দিছোঁ কমন পৰিছে, অ'কে, ব্ৰাঞ্চৰ কুৱেশ্যনছ মোৰ দেখা মতে মেক্সিমামেই পৰিছে, কিন্তু কিছুমান কুৱেশ্যনছ ডাইৰেক্টলি পৰি গৈছে, কিন্তু কিছুমান কুৱেশ্যনছ আছে যোনটো তোমাক অলপ ঘূৰাই দিছে, ঠিক আছে, টুইষ্ট কৰিছে, মই কিন্তু কুৱেশ্যনখিনি ঠিকে ছিলেক্ট কৰিছোঁ, মোৰ মতেতো বহুত কুৱেশ্যন কমন পৰিছে, এতিয়া তোমালোক কি কোৱা মই নাজানো, তোমালোক কোৱা, মই নিজে কি মই কৈ থাকিম নেকি, তোমালোক কোৱা এতিয়া পৰিছে নে নাই, জেনুইনলি ৰিপ্লাই দিয়া, ঠিক আছে, জেনুইনলি, মই এইটো কোৱা নাই যে মোক কিবা তাৰিফ কৰিব লাগে বা কিবাকিবি, তোমালোকক কি লাগিছে, এতিয়া মই যে ডিছকাছ কৰিলোঁ তাত তোমালোক দেখা পাইছা নাই, যদি ডাউট হয় তেনেহ'লে তোমালোক প্ৰিভিয়াছ ভিডিঅ' খুলিবা চাই থাকিবা, তাত অবভিয়াছলি দেখা পাবাই পাবা, ইয়াত কেইটা কুৱেশ্যনছ পাৰিলে কাউণ্ট কৰক, পেপাৰ 100% হাৰ্ড কেইটা নাহে, চোৱা কুৱেশ্যনছ হাৰ্ড নহয় বেচিকেলি, কেইটামানহে কুৱেশ্যনছ হাৰ্ড আছে, হাৰ্ড ক'ব গ'লে মই ক'লোঁ নহয়, মই আগতে কৈছিলোঁ তোমাৰ 10-15 কুৱেশ্যনছে হাৰ্ড থাকিব, মেক্স টু মেক্স 10, আৰু ইমানেই হাৰ আছে, 10-15 কুৱেশ্যনছে হাৰ্ড আছে, ঠিক আছে, মই 15টা হাৰ্ড বুলি ক'লোঁ, কাৰণ তোমাৰ এইফালে প্ৰথম 6টা কুৱেশ্যন তোমাৰ ইলেক্ট্ৰনিক্স সেইবিলাক কুৱেশ্যন দি দিলে ন, আৰু লগতে আমাৰ ব্ৰাঞ্চতো কেইটামান 4.5-5টা তোমাৰ অলপমান হাৰ্ড আছিল, কিন্তু ষ্টিল মই কওঁ 15 কুৱেশ্যনছ হাৰ্ড আছিল, কিন্তু 45 কুৱেশ্যনছ তোমাৰ ডাইৰেক্টলি ইজি কুৱেশ্যনছ আছিল, ঠিক আছে, 45 কুৱেশ্যনছ যোনটো 60 ভিতৰত 45 কুৱেশ্যনছ ইজি আছিল, কিন্তু 15 কুৱেশ্যনছে মই কম যে অলপ হাৰ্ড আছিল, ঠিক আছে, হাৰ্ড আছিল, তো এতিয়া মই ক'ব গ'লেতো এই মেক্সিমাম 6টামানে হাৰ্ড থাকিলে ইলেক্ট্ৰনিক্সৰ, কিন্তু মই গোটেইখিনি চিলেবাছ কভাৰ কৰিব পৰা নাই, সেইটো কাৰণে তোমালোকৰ অলপমান এইফালে টান পাইছা প্ৰডাকশ্যন, কিন্তু আমি যেতিয়া প্ৰডাকশ্যন আকৌ কৰিম ন ইয়াত ONGCৰ কাৰণে, তেতিয়া তুমি নিজে চাবা,
ঠিক আছে, নিজে চাবা যে পিছত তোমাৰ ONGCৰ কাৰণে প্ৰিপেৰেশ্যন ভাল। ডেট মিনছ অইলত যদি কমন পৰিছে মই তোমাক এছিয়ৰেঞ্চ দিছোঁ যে ONGCত ডেফিনেটলি পৰিব। ONGCতটো তোমালোকৰ গোটেই প্ৰিপেৰেশ্যন হৈ যাব। এতিয়া ONGCত এটাও ছাবজেক্ট বাকী হৈ নাথাকে, ঠিক আছে, ONGCত এটাও ছাবজেক্ট বাকী নাথাকে, কাৰণ ONGCত তেতিয়া ইনাফ টাইম পাম। আগতো আমাৰ টাইম শ্বৰ্টেজৰ কাৰণে মই কৰিব পৰা নাছিলোঁ, নহ'লে টাইম থাকিলেহে গোটেইখিনি কৰি দিলোঁ হয়। প্ৰডাকশ্যনছ কৰি দিলে তোমালোকৰ এতিয়া ইমান ডিফিকাল্টি ফেচ নকৰিলা হয়। এই কোড চোড দিব থাকি গ'ল, কোডকেইটা মই যদি দি দিলোঁ আৰামছে তোমালোক পাই গ'লা হয় ন, কিন্তু কোড মোৰ তাত আছিল, টাইম নোহোৱাৰ কাৰণে নিদিলোঁ। আৰু মই ভবা নাই যে ইমান কোড দি দিব বুলি, তো বহুত হাৰ্ড পেপাৰ কাটি দিছিল লাষ্টৰ ফালে কেইটামান। ষ্টিল পেপাৰ বহুত ইজি আছিল, মই ইমান নকওঁ যে হাৰ্ড হয়, সেইকাৰণে মেক্সিমামে পাৰিছে। আৰু যোনে মোৰ ভিডিঅ'কেইটা ভালকৈ ফ'ল' কৰিছে তেনেহ'লে ডেফিনেটলি তাহাঁতেতো পাৰিব লাগে, মানে 70 নহয় 70 বেছিয়ে পাৰি যাব লাগে, 75-76 কৰিব পাৰিব লগা হয়। এতিয়া নন টেকনিকেল তোমালোকৰ কেনেকুৱা বা প্ৰিপেৰেশ্যন নাজানো নহয়, কিন্তু মোৰ মতেতো 40+ আৰামছে টেকনিকেল কাৰেক্ট হ'ব লাগে এইটো পেপাৰত, যদি নাই কৰা তেনেহ'লে প্ৰব্লেমত আছা, ঠিক আছে। লগতে 40 মানে কি ক'ম, 40 তুমি মানে চিয়'ৰ শ্বট, বাকীতো তুমি 20 ভিতৰতো টুক্কা লগাবাই ন, তাৰ টুক্কাৰ ভিতৰতো 5টা না 6টামানটো লাগিয়ে যাব। ডেট মিনছ 45-46 কুৱেশ্যনছ তুমি পাৰিব লাগিছিল টেকনিকেলত, বাকী নন টেকনিকেলত যদি 30 আনিছা তেনেহ'লে কিমান, এইফালে 40-70-76। ডেট মিনছ যদি ভালকৈ মোৰ ছেশ্যন এটেণ্ড কৰিছা আৰামছে 75-76 পাব লাগিছিল, কিন্তু তোমালোক কি কৰিছা নাজানো, কিন্তু মেক্সিমামে পাইছেও 71 পাইছে, কিছুমানে 70 পাইছে। আজি এটা ফোন কৰিছিলে মোক, সি 76 পাইছে আমাৰ গ্ৰুপৰ পৰাই, তে অবভিয়াছলি পাব লাগে। এতিয়া তোমালোক কি কৰিছা তোমালোকে জানা, ছাৰ কিমান যাব, এনি আইডিয়া? তোমালোক মই তোমালোকক মই কৈছোঁ প্লিজ ভোট কৰা বুলি, কোনো ভোট কৰা নাই। 157 ষ্টুডেণ্টে ভোট কৰিছে, এতিয়া 200-300 মান ষ্টুডেণ্টে যদি ভোট কৰে তেতিয়াহে এনালাইজ কৰাটো বেছি টান নহয়, ঠিক আছে। তো কেইটামান ভোট কৰি ল'ব দিয়া, মেবি কালি আমি ডিছকাছ কৰিম ভালকৈ। এতিয়া ভোটে কৰা নাই, মই ভোট কৰিব দিছোঁ 158-159টাহে ভোট কৰিছে। তোমালোক গোটেইকেইটা প্ৰথমতে ভোট কৰা না, ভোট কৰিব কি যাওঁ, তে ক্লিক কৰিব লাগে না তোমাৰ মাৰ্কছটো চাই। এতিয়া কাইলৈকে চাওঁ, 24 আৱাৰ্ছ দি দিম, কালি যদি কোনোবা গোটেইকেইটা যদি ভোট কৰি দিয়ে, মানে 300-400 ষ্টুডেণ্ট, যিমান বেছি ষ্টুডেণ্ট ভোট কৰে ন, একুৰেচি সিমানেই বেছি ভাল হ'ব, ঠিক আছে, সেই ইমান একুৰেটলি আমি ক'ব পাৰিম। কিন্তু তোমালোক যদি ভোট কৰা না, ছিৰিয়াছলি ভোট কৰিবা, যিমান পাইছা সিমানেই কৰিবা, সেইটো ৰেঞ্জতে দিবা, নহ'লে এনালাইজ কৰাত ডিফিকাল্ট হৈ যাব, ঠিক আছে। যিমান পাইছা দি দিয়া, কাৰণ তাত তোমাৰ নাম চাম উঠি নাহে, তো তুমি ভোট কৰিছা তোমাৰ নামটো আহি যাব, সেনেকুৱা একো নাহে, এইটো ফেচিলিটিয়ে নাই ইয়াত, ঠিক আছে, জাষ্ট ভোটিংটোহে কাউণ্ট হয় তাত। সেইকাৰণে মোক ছিৰিয়াছলি ভোট কৰিবা, কৰা, মেবি আমি কালি ডিছকাছ কৰিম সেইটো কাট অফটো ভালকৈ, কাৰণ আজি ইমান ভোটিং মই ভাবিছিলোঁ পাম বুলি, মই 300 মান পাৰ হৈ যাব বুলি ভাবিলোঁ, 158 মানে থাকি গ'ল, 58 নে 160 মান হৈছে চাগে এতিয়া, নাজানো, ঠিক আছে। তো তোমালোক ভোট কৰা তাৰপিছত, কিন্তু এতিয়ালৈকে যিমান ভোটিং কৰিছা ন, মেক্সিমামৰ মাৰ্ক 65-70 ভিতৰত আছে, কিছুমান তোমাৰ 10-20% মানৰ আছে যোনটো 70+ আছে, কিন্তু তোমাৰ মেক্সিমামে ভোট কৰিছে 65-70 ৰেঞ্জত, ঠিক আছে, যেনে তো অবভিয়াছলি কাট অফ ইমানে থাকিব। মই যোনটো কৈছিলোঁ ন, ছেফ স্ক'ৰ 70, তো ছেফ স্ক'ৰ 70 থাকিব লাগে, তাৰ মানে 70ৰ ওপৰত যোন আছা মেবি তোমালোক ছেফ আছা, কিন্তু 70 তলত থকাকেইটা ডিমটিভেট নহ'বা, ঠিক আছে, ডিমটিভেট নহ'বা, কিন্তু কাৰণ এতিয়ালৈকে মই প্ৰপাৰ ৰিজাল্ট দিয়া নাই। প্ৰপাৰ ৰিজাল্ট যেতিয়ালৈকে নিদিয়ে তেতিয়ালৈকে তুমি কাৰো কথা বিশ্বাস নকৰিবা, ইভেন মোৰ কথাও বিশ্বাস নকৰিবা, কাৰণ মই সেইবিলাক ডেটা চাইহে গৈ আছোঁ, তো তাত তুমি ক'ব নোৱাৰা না, তো 100% একুৰেট ময়ো নহয়, তো ষ্টিল মই কওঁ যে 70+ থকাকেইটা অলপ ছেফ থাকিব আৰু, ঠিক আছে, 70+ থকাকেইটা অলপ ছেফ থাকিব লাগে মোৰ মতে। ষ্টিল তাৰ ভিতৰতো কিবা হ'ব পাৰে নাজানো, এতিয়া বোলে 84 পাইছে, আৰে এটা দুটাই পাব ন, 84 অবভিয়াছলি এটা দুটা চোকাটো থাকিবই ন, গোটেইকেইটা কেনেকৈ পাব? তোমালোক মানে এটা এটাই কৈ দিয়ে মই 84 পালোঁ বুলি, তুমি মানি লোৱা যে গোটেইকেইটা 84 পাব, সেনেকুৱা নহয়, এটা দুটাই পাব 84, ইভেন 90ও পাব, কি কি ডাঙৰ কথা, ঠিক আছে। তো সিহঁতৰ কথা ভাবিব নালাগে, এভাৰেজ ষ্টুডেণ্ট চোৱা, এভাৰেজে কিমান পাইছে, তো এভাৰেজ ষ্টুডেণ্টে তোমাৰ 65-70 পাই আছে, ঠিক আছে, সেইকাৰণে মই ক'লোঁ 70 উইল বি দ্য ছেফ স্ক'ৰ। এতিয়াও মই কওঁ 70ৰ ওপৰত যাৰ যাৰ আছে তোমালোক 80% ছেফ আছা, মানে পাই যাব লাগে। ছেপাৰেট পোল লাগে কে ৰিজাল্ট টেনশ্যন হে, ছেপাৰেট পোল এতিয়া দিম কেনেকৈ দিম, আকৌ দিম বাৰু, এতিয়া তোমালোকো ছিৰিয়াছলি দিব লাগিব না, মেকানিকেলকেইটা মেকানিকেল দিব লাগিব, ইলেক্ট্ৰিকেল চবেই মাৰি আছে একেলগে, এইটো সেইকাৰণে অলপ প্ৰব্লেম হৈ যায়। আচ্ছা 87, 84, 80, 79, 77, 76, 76, 71, এইটো কোন হয়? তো ঠিকে আছে ন, তো চা কেইটা, 1, 2, 3, 4, 5, 6, 7, 8, তো এই 8 জনে আছে, তোমার ভেকেন্সি কেইটা,
ভেকেন্সি কেটা ভেকেন্সি 64 ন আঠজনক যাব দিয়া না ষ্টিল তুমি সেফ আছা 70 ওপৰত বুজা নাই তোমালোক কথা তোমালোক টপৰ কিয় চাই আছা মই তোমাক টপ কৰিব দিয়া নাই নহয় এই আঠজনে পাব দিয়া 870 প্লাছ পালে কিন্তু বাকী আছে ন এতিয়া গোটেইকেইটা ইমান নহয় যে পুৰা 64টাই বোলে 80 প্লাছ পাব সেইটো কেতিয়া হ'ব নোৱাৰে এটা দুটা থাকিবই মেবি দহটাও থাকিব পাৰে 80 প্লাছ থাকিব দিয়া প্ৰব্লেম নাই কিন্তু ষ্টিল আৰু বাকী আছে ন তো সেইকাৰণে অলপ পেচেন্স ৰখা যেতিয়ালৈকে ৰিজাল্ট নিদিয়ে ঠিক আছে মই টেলিগ্ৰামতো কৈ দিম কোনো প্ৰব্লেম নাই ছাৰ আপুনি টেলিগ্ৰামৰ গ্ৰুপত পল কৰি দিয়ক তাৰ টেলিগ্ৰামত দিলে আমাৰ কেইটাহে কৰিব ঠিক আছে আমাৰ কেইটাহে দিব কিন্তু বাহিৰত যোন মোৰ গ্ৰুপত নাই সিহঁতকো সিহঁতকো কনচিডাৰ কৰিব লাগিব ন তেহে তোমাৰ কম্পিটিশ্যনটো কম এতিয়া আমাৰ গ্ৰুপত যোনকেইটা আছে তাৰ আমাৰ মাজতে কম্পিটিশ্যনটো হ'ব তুমি গম পাবা মই পল ইউটিউবত সেইকাৰণে কৰিলোঁ যোন বাহিৰত আছে মানে মানে যোন মোৰ আমাৰ গ্ৰুপত নাই বা মোৰ চেনেল ছাবস্ক্ৰাইব কৰা নাই বা মোক ফ'ল' নকৰে তাহাঁতেও ভোট কৰক তেতিয়াহে আমি একজেক্ট মানে ৰিজাল্টটো পাম ন সেইকাৰণে মই ইউটিউবত কৰিছোঁ চ' ইউটিউবত গৈ তোমালোক যিমান আছা প্লিজ গৈ ভোট কৰি দিয়া তেহে কালি আমি ডিছকাছ কৰিব পাৰিম তোমালোক যদি কাৰেক্টলি ভোট কৰা তেনেহ'লে তোমালোকৰ কাট অফটো গম পাবা যদি ভুল ভোট ভালকৈ যদি নকৰা তেনেহ'লে প্ৰব্লেম হৈ যাব ঠিক আছে বিলো 60 NCL বিলো 60 চোৱা চোৱা মই কৈছোঁ নহয় এতিয়া হোপ ৰাখা হোপ নেৰিবা ঠিক আছে হোপ মেবি কি তোমাৰ যদি লাগ ভালে তুমি 50টো পাই যাব পাৰা কোনো কোনো ক'ব নোৱাৰে ন ঠিক আছে একো তুমি ক'ব নোৱাৰা ভেকেঞ্চি বহুত আছে সেইকাৰণে একো ক'ব নোৱাৰা 60টো পাই যাব পাৰা 70টো পাব পাৰা 65টো পাই যাব পাৰা চ' যেতিয়ালৈকে ৰিজাল্ট নিদিয়ে তেতিয়ালৈকে হোপ এটা ৰাখা ঠিক আছে আৰু পঢ়া পাত নিদিবা যেতিয়ালৈকে ৰিজাল্ট নিদিয়ে তেতিয়ালৈকে পঢ়া নিদিবা কাৰণ ONGCত নহ'লে গল্ডেন অপৰ্চুনিটিটো যাব ঠিক আছে গল্ডেন অপৰ্চুনিটিটো যাব তো সেইকাৰণে তোমালোক লাগি থাকা ঠিক আছে লাগি থাকা আৰু যোন এতিয়া গ্ৰুপত নাই প্লিজ তোমালোক গ্ৰুপ জইন কৰা যোন ONGCৰ কাৰণে প্ৰিপেয়াৰ কৰিবা যো ভি ইয়াতে ONGC কে লিয়ে প্ৰিপেৰেশ্যন কৰা চাহে প্লিজ গ্ৰুপকো জইন কৰে আৰু চেনেলকো ছাবস্ক্ৰাইব কৰে ঠিক হে তভি ONGC কে লিয়ে মানে বতায়া না অভি ইয়াতে কি মেক্সিমাম কোৱেশ্যনছ ইয়াতে কমন ঘিৰা হোৱা अगर आपको विश्वास नहीं है तो आप क्वेश्चन पेपर खोलो और फिर से वीडियो को एक बार रिवाइंड करो वहाँ एक ना एक कॉमन मिल ही जाएगा तो यहाँ पे मैक्सिमम क्वेश्चंस कॉमन है अब ONGC में क्या होगा नेक्स्ट हम लोग करेंगे नेक्स्ट प्रोडक्शन से स्टार्ट करेंगे ठीक है तो प्रोडक्शन से स्टार्ट होगा तो एक बार प्रोडक्शंस ख़त्म हो जाएगा तो प्रोडक्शंस ख़त्म होने के बाद मान लो कि तुम्हारा मोटा मोटी सब हो जाएगा ठीक है तो ONGC के लिए अच्छा प्रिपरेशन होने वाला है ये मान के चलो ठीक है टेलीग्राम और इतना ब्रांच वाइज पोल এটা দিব ঠিক আছে মই দিম এইটো ব্ৰাঞ্চ ৱাইজো দিম 52 পাইছোঁ OBC NCL পাম জানো আশা কিবা আছে নেকি হোপ নেৰিবা ঠিক আছে হোপ নেৰিবা চোৱা কি হয় এতিয়া সকল মেকানিকেল দিয়ক চা মই যদি আমাৰ গ্ৰুপত মেকানিকেল কাৰণেতো মই আছোঁৱে বাকী ব্ৰাঞ্চৰ কাৰণেও দিম এতিয়া কিন্তু বাকী ব্ৰাঞ্চ বেছি গ্ৰুপত নাই ন সেইটোৰ প্ৰব্লেম আচ্ছা মই ছেপাৰেট পল ইউটিউবতে কৰিম ঠিক আছে গ্ৰুপত কৰি লাভ নাই কাৰণ গ্ৰুপত মই গোটেইকেইটা নাহিব ন তেনেহ'লে তোমালোকৰ নিজৰ মাজতে কম্পিটিশ্যনটো হৈ যাব কিন্তু বাহিৰত যোনকেইটা আছে তাহাঁতকোতো কনচিডাৰ কৰিব লাগিব ন সেইটোত তেতিয়াহে গম পাম এতিয়া চোৱা কোনোবা যদি BTECৰ আছে তো BTECকেইটা যদি চাপ'জ এই পলটো গম পাই যায় তো পলটো তাহাঁতে এটলিষ্ট ভোট কৰিব ন তো ভোট কৰিলে এটলিষ্ট তোমালোকৰ ভাল হ'ব ন তোমালোক একজেক্ট ডেটাটো গম পাবা তো সেইকাৰণে অলপ চোৱা ইউটিউবত বেছি ভাল হ'ব ঠিক আছে ইউটিউবত তোমালোক মেকানিকেলকেইটা ভোট কৰা তাত ঠিক আছে মেকানিকেলকেইটা ভোট কৰা মই ইভেন ইলেক্ট্ৰিকেল কাৰণেও ক্ৰিয়েট কৰি দিম কিন্তু তাত মেকানিকেলৰ কাৰণে প্লিজ ভোট কৰিবা 14th May মেকানিকেল পেপাৰ ডিছকাছ কৰক এইটো কি হয় 15th May আছিল নেকি 14th May কোনোবা মোক দি দিবা 14th May পেপাৰ মোক অলপ পাৰ্চনেলি কোনোবা চেণ্ড কৰি দিবা মই সেইখিনিও কালি ডিছকাছ কৰি দিম ঠিক আছে 14th May যোনে এক্সাম দিছিলা প্লিজ পেপাৰটো মোক চেণ্ড কৰি দিবা পাৰ্চনেলি মই নেক্সট ডে ডিছকাছ কৰি দিম ঠিক আছে তাৰপিছত তুমি চাবা যে তাতো কিমান কমন পৰে মই জানো কমন পৰিবই ONGCটো কমন পৰিব ইয়াত যদি পৰিছে ONGCটো পৰিব চ' সেইকাৰণে ফ্ৰম দ্য ডে ওৱান তুমি লাগি যোৱা ফ্ৰম ডে ওৱান থাকিলেহে তোমাৰ লাভ হ'ব নহ'লে একো লাভ নহয় ঠিক আছে তো যো ভি নয় মেম্বাৰ প্লিজ ছাবস্ক্ৰাইব দ্য চেনেল ঠিক হে ছাবস্ক্ৰাইব দ্য চেনেল তবি যাকে বেনিফিট হ'ব নহয় তো বেনিফিট নাই হ'নে ৱালা ঠিক হে আৰু কিবা কোৱেশ্যনছ সুধিবা নেকি খুদা আমাৰ কিমান লাগ বেয়া কিহৰ লাগ বেয়া লাগ কেতিয়াও বেয়া নহয় অইল গ'ল এতিয়া যাব দিয়া অইলক ঠিক আছে 14ৰ পেপাৰ ডিছকাছ কৰ আৰে কিমানবাৰ টাইপ কৰিবা 14ৰ পেপাৰ 14ৰ পেপাৰ তুমি মোক কোনোবা চেণ্ড কৰা না তেতিয়াহে ডিছকাছ কৰিম ঠিক আছে ONGC ডে ওৱান কেতিয়াৰ পৰা ষ্টাৰ্ট হ'ব ভেৰি চুন সোনকালে হ'ব
ঠিক আছে, মে এই অয়লৰ অলপ ৰেছপনশ্বিপ দি দিলে না, সেইকাৰণে অলপ ডিলে কৰি দিলোঁ। চোৱা ডিলে মিনছ হোৱাট, এতিয়া তোমাৰ চাফিচিয়েণ্ট টাইম আছে, একো প্ৰব্লেম নাই। যেতিয়া ক্লাছ ষ্টাৰ্ট হ'ব তুমি দেখিছা, আগতেও দেখিছা, যেতিয়া আমাৰ ক্লাছ আৰম্ভ হৈ যায় না, কেতিয়াও মিছ নহয়, ডেইলি হৈ থাকে। ঠিক আছে, কোনোবা যদি আগৰ পৰা আছা তুমি জানা যে অইলৰ কাৰণে যেতিয়া ষ্টাৰ্ট কৰিছিলোঁ, এবাৰ ষ্টাৰ্ট হোৱাৰ পিছত সেই কণ্টিনিউ থাকি গ'ল না, মাজত একো একদিনো গেপ দিয়া নাই। এবাৰ মাজতে ব্ৰেক লৈছিলোঁ 3 দিনৰ কাৰণে, তাৰপিছত এদিনো গেপ লোৱা নাই, একদম আপ টু দ্য এক্সামলৈকে মই কণ্টিনিউ কৰিছিলোঁ। তো চেম বস্তু ONGC ষ্টাৰ্ট হৈ যোৱাৰ পিছত তুমি চাবা যে একদম গৈ থাকিব। ঠিক আছে, সেইবিলাক ইমান টেনশ্যন ল'ব দৰকাৰ নাই, তোমালোক বিন্দাছ থাকা আৰু ONGCৰ কাৰণে প্ৰিপেৰেশ্যনত লাগি যোৱা এতিয়াৰ পৰা, যেতিয়ালৈকে ৰিজাল্ট নিদিয়ে অইলত পাই নোযোৱা তেতিয়ালৈকে তোমালোক প্ৰিপেৰেশ্যন এৰি নিদিবা, নহ'লে এৰি দিলে দিগদাৰ হৈ যাব। ঠিক আছে, ফাইনেল ৰিজাল্ট কেতিয়া আহিব পাৰে, আমাৰতো 1.5 মাহ পিছত দিছে, তোমালোকে সিমানে এক্সপেক্ট কৰা, 1.5 মাহ মেবি 1 মান্থৰ ভিতৰতো দিব পাৰে, কোনো ক'ব নোৱাৰে। তাহাঁতৰ এতিয়া কেনেকুৱা বস্তুটো ফাইনেল কেতিয়া আহিব পাৰে, 14th পেপাৰ চালে বুজিব আপুনি। অভিয়াছলি তোমালোক চেণ্ড কৰা না 14th পেপাৰ, কাৰোবাৰ ৰেছপনশ্বিপ যোনবা যদি ডাউনলোড কৰিছা প্লিজ চেণ্ড কৰা, যেনেকৈ আজি এজনে মোক চেণ্ড কৰিছিলেতো, সেনেকৈ তোমালোক মোক এটা চেণ্ড কৰা পেপাৰ, তেতিয়াহে মই ডিছকাছ কৰিম, নহ'লে মই কেনেকৈ কৰিম। মোৰ তাততো পেপাৰ নাই ন 14th, ষ্টিল মই বিচাৰি আছোঁ। নৱ ভাই দি দে পেপাৰ, লিংক খোলা নাই, কোনটো লিংক খোলা নাই, তোমালোকৰ খোলা নাই কিয়বা নাজানো, চাবা কেমিকেলৰ কাৰণে ডিছকাশ্যন কৰিব। কেমিকেল মইতো কেমিকেল ব্ৰাঞ্চৰ নহয় ন, এতিয়া কি কৰিম, কেমিকেল ব্ৰাঞ্চত থাকিলেতো কেমিকেল ডিছকাছ কৰিলোঁ হয়। এতিয়া মই ইলেক্ট্ৰিকেলৰ কাৰণে জ্যোতিৰ কাৰণে বেয়া লাগে, জ্যোতি মোৰ ফ্ৰম দ্য ডে ওৱান আছে মোৰ লগত, কিন্তু ইয়াৰ একো হেল্প কৰিব পৰা নাই মই। ঠিক আছে, মোৰ নিজৰ বেয়া লাগে, বেলেগ ব্ৰাঞ্চক মই হেল্প কৰিব পৰা নাই, কি কৰিম, মোৰ তাত নাই যিহেতু মই কি কৰিম, প্ৰব্লেম সেইটোৱে। ষ্টিল মই চাম, কোনোবা যদি ভাল এটা পাই যাওঁ, এতিয়া কোনোবা যদি ভাল লগত থাকিলে ইয়াত যোন ইলেক্ট্ৰিকেল ব্ৰাঞ্চৰ হয়, কিন্তু কপাল বেয়া যে মই য'ত আছোঁ তাত এজনো ইলেক্ট্ৰিকেল নাই আমাৰ লগত অহা, এজন যদি পাই গ'লে মই তাক লৈ মেলি ইয়াত ডিছকাছ কৰি দিলোঁ হয় ঘপককৈ, কিন্তু নাই ন ইলেক্ট্ৰিকেল কেমিকেল এইটো। ছাৰ একেটা মাৰ্কছ বহুত পায় কম্পেৰিটিভলি 14th পেপাৰ 15 টাফ আছিল, এনি চান্সেছ অফ নৰ্মেলাইজ, অভিয়াছলি টাফ হ'লে তোমাৰ নৰ্মেলাইজেশ্যন হ'ব, কিয় নহ'ব, নহ'বও পাৰে, ক'ব নোৱাৰা। ঠিক আছে, কাৰণ আমাৰ টাইমত নৰ্মেলাইজেশ্যন হোৱা নাছিল মেবি, চ' নৰ্মেলাইজেশ্যন মেবি আগৰ যদি টাফ হয় বা এতিয়া মই চালেহে গম পাম টাফ আছিল নে ইজি আছিল। আজি পেপাৰটো মই চাই কৰি দিব পাৰোঁ, 15টা কুৱেশ্যনছ অলপমান ইফাল সিফাল আছিল, বাকী 45 কুৱেশ্যনছ ইজি আছিল, আৰু 45 কুৱেশ্যনছৰ ভিতৰতো আমাৰ মেক্সিমাম মোৰ কুৱেশ্যনছ আছে, যদি কোনোবা পঢ়িছা মেক্সিমাম কুৱেশ্যনছ ৰিপিটেড হৈছে মই যোনটো কৰিছিলোঁ, তাই কাৰণে কৈছিলোঁ না লাইভ ছেশ্যনবোৰ ভালকৈ তোমালোকে এটেণ্ড কৰিবা, এতিয়া যোনে যোনে ভালকৈ এটেণ্ড কৰা নাই সিহঁতে প্ৰব্লেমত ফাঁচি যা, সেইকাৰণে মই যোনটো কওঁ সেইটো অলপ মানি ল'বা, কাৰণ মোৰ এক্সপিৰিয়েঞ্চ আছে না, মই কৈছিলোঁ মই সেইবিলাক কুৱেশ্যনছ কৰিয়ে মই এই অইল এক্সাম টপ কৰিছোঁ, তো তোমালোকক কেনেকৈ ডিফাৰেণ্ট কুৱেশ্যনছ দি দিব কোৱা মোক, নিদিয়ে না ডিফাৰেণ্ট কুৱেশ্যনছ, আৰু অভিয়াছলি পঢ়িছেও কমন, তোমালোক কৈছা বোলে নাই পৰা, মই আজি দেখাই দিলোঁ কিমান পঢ়িছে, চ' সেইকাৰণে গ'লোঁ অলপ টাছ কৰিবা। আৰু পাইপলাইনৰ নিচিনাই কুৱেশ্যন পেপাৰটো দিছে, যদি মই ইলেক্ট্ৰিকেল ইলেক্ট্ৰনিক্সত এক্সপাৰ্ট থাকিলে সেই কুৱেশ্যনছো এৰা নগ'ল হয়, কিন্তু কি কৰিম সেইটোৱে। 15th পেপাৰ ডাইৰেক্ট কুৱেশ্যনছ কমন পঢ়িছে, বাট 14th পেপাৰ ডাইৰেক্ট কুৱেশ্যনছ ইমান অহা নাই, পেপাৰ চেণ্ড কৰিবা না মোক, পেপাৰ পাৰ্চনেলি চেণ্ড কৰা, তেহে মই ক'ম পঢ়িছে নে নাই পঢ়া, তোমালোক পেপাৰ প্ৰথমতে চেণ্ড কৰা মই চাম, তাৰপিছতে মই ডিছকাশ্যন কৰিম। এতিয়া যেনেকৈ এইটো 15th পালোঁ, তো 15th চাইতো মই দেখিলোঁ ইমান পেপাৰ টাফ নাছিলেই, কেইটামান কুৱেশ্যন যদি বাদ দিয়া পেপাৰ সিমান টাফ নাছিল। ঠিক আছে, বেড লাক 14th এক্সাম দিব দিয়া, একো প্ৰব্লেম নাই, চোৱা যোন যাৰ হৈ যাব ভাল ONGC অইলত, নহ'লেও ভাল ONGC আৰু অইলৰ কম্পেৰিজনত দুটাই অলমষ্ট চেম লেভেলত। ঠিক আছে, চেলেৰি টাৰ্মছত ক'ব গ'লে তোমাৰ অইল আৰু ONGCৰ বেছিক চেম হয়। ঠিক আছে, ONGCত অলপমান এক্সট্ৰা বেনিফিট পায়, কিন্তু কথা হ'ল তাত ইনহেন চেলেৰি কম, ONGCত ইনহেন চেলেৰি কম, কিন্তু অইলত তোমাৰ ইনহেন চেলেৰি বেছি, তো বাদ দিয়া না, তো ইনহেন চেলেৰি কম হ'লে কি হ'ল, তোমাৰ বাকীখিনি তোমাৰ একাউণ্টত ছেফ হৈ আছে না, তুমি যেতিয়া ৰিটায়াৰমেণ্ট হ'বা তো তুমি বেছিহে বেছিকৈ টকা পাবা না, চ' ক'ব গ'লে ONGC আৰু অইল অলমষ্ট চেম। তো এতিয়া অইলৰ টেনশ্যন লৈ লাভ নাই, যাৰ অইল বেয়া হৈছে কোনো প্ৰব্লেম নাই, ONGCৰ কাৰণে প্ৰিপেয়াৰ কৰা আৰু তোমাৰ ডেফিনেটলি ONGCত হৈ যাব, কাৰণ তুমি অলৰেডি প্ৰিপেৰেশ্যনত আছা। ঠিক আছে, তে আৰু কোনোবা যদি কিবা কোৱা মোক কোৱা, নহ'লে আৰু এণ্ড কৰোঁ আৰু। আচ্ছা ঠিক ঠিক, হম তো কুছ নহীঁ জানতে, আচ্ছা ঠিক ঠিক,
तू ही सही है, हम तो कुछ नहीं जानते। ए भाई मेरे से गुस्सा हो क्या मिस्टर प्रोफेशनल? अच्छा ठीक ठीक तू ही नहीं गुस्सा हो तो बोल दो। हाँ किस बात का बुरा लगा? ठीक है भाई हम सब चीज़ नहीं जानते हैं, मैं भी सीख रहा हूँ, किंतु जो मेरा पर्सनल एक्सपीरियंस है उसके बेसिस पे मैंने डिस्कशन किया हूँ। अगर आपको बुरा लगे तो सॉरी। क्या गुस्सा नहीं अगर बुरा लगा तो बोलो, कोई दिक्कत नहीं है। मुझे जितना पता था मुझे पर्सनली मैंने अपना शेयर किया अपना व्यू। अब अगर आपको अच्छा लगे तो वेल एंड गुड, नहीं लगा तो कोई बात नहीं। सर आज 10:15 हम ना आज 10:15 आज मुझे जाब। ठीक है नहीं भाई क्या गुस्सा करूँगा कोई बात नहीं। देखो मेरा पर्सनल ओपिनियन है, आपको लेना है तो ले सकते हो, नहीं लेना है तो नहीं ले सकते, कोई ज़बरदस्ती थोड़ी ना है। मैं तो अपना पर्सनल एक्सपीरियंस शेयर कर रहा हूँ जो मैंने फेस किया था। देखो एक्चुअली क्या है, मैंने भी स्ट्रगल किया हूँ ना, मुझे थोड़ी ना एक बार में जॉब मिल गया था कि मैंने पहला अप्लाई किया और पहला ही जॉब मिल गया। अगर पहला जॉब मिल जाता तो आज मैं यहाँ पे नहीं होता, जॉब कर रहा था। ठीक है मैंने भी बहुत बार फेल किया है, वो मेरा पर्सनल एक्सपीरियंस था, मैंने क्या क्या गलतियाँ किया, उस गलतियों को रेक्टिफाई करके तुम लोग को दे रहा हूँ ना, तो तुम लोग मेरे एक्सपीरियंस से सीखो कि तुम लोग का जल्दी हो जाए। नहीं तो अकेला करना है तो करते रहो, तुम लोग फिर गलती करोगे फिर सीखोगे फिर गलती करोगे फिर सीखोगे तो उसमें टाइम वेस्ट होगा। उससे बढ़िया मेरे पास है कि टाइम सेव कर लो ना। इज़ मस्ट टू बी पॉपुलर, यस डेफिनेटली स्ट्रगल तो करना पड़ेगा ना, इसीलिए टेंशन मत लो। ठीक है तो अमी लॉक पम नेक्स्ट ओएनजीसी प्रिपरेशन इतना काल नहीं मे बी काली आम 14th पेपर तो डिस्कस कर लो। सो दिस इज यू ना भाव जो ओएनजीसी तो सेपरेट प्रिपरेशन हम तुम्हें भाव जो आज ओएनजीसी प्रिपरेशन स्टार्ट हो गए के प्रिपरेशन स्टार्ट हो तो आज 60 क्वेश्चन पाइगला ना, आज 60 क्वेश्चन पाइगला तो अबियसली यार क्या कमन पड़ ঠিক আছে তো 60 কোশ্চেন আজি আমি প্রেকটিস করে ললো নতুন, কালি আমি এখন নেক্সট 60 কোশ্চেন প্রেকটিস করি হল না, তারপর আমি এই ওএনজিসির কারণে তা সেপারেট বনায় করে যাম সাবজেক্ট ওয়াইজ। তো দিস ইজ অলসো দ্য পার্ট অফ দ্য প্রিপারেশন। ঠিক আছে তো বেশি টাইম ওয়েস্ট নকরো, হয়ে যাব না লগ ইন নাই কিয় চলাব পড়া নাই গধূলি পর ট্রাই করে আসো। ওকে পোল প্লিজ, ইয়েস ইয়েস পোল করিম বার, পোল এটা দিয়া আছে এই প্রথমতে ভোট করা তারপর চাও। If you think that you should know everything, then why you come to this life? Don't judge ourselves. अरे इमान गुस्सा मत करो भाई, इमान खोंग ना करिएगा। ठीक है आराम से पेशेंसली रहो ना, हो जाएगा सब सब ठीक होगा। मूल लगो रहता है 84 पैसे अगर दर डिटेल्स जाओ, यस यस डिटेल्स जाम इतना टाइम आसे ना डिटेल्स जाम। इलेक्ट्रिकल 14 पेपर डाउनलोड आसे जदि सारक दी दिया দি দিবা মোক 14 তারপর মানে ডিসকাস করি। ঠিক আছে ইলেকট্রিক্যাল সরি ভাই ইলেকট্রিক্যাল তো মেরে পাশ নেই হোগা, কুছ দিন তক ইলেকট্রিক্যাল কে লিয়ে মানে সরি বলুঙ্গা, বাকি ব্রাঞ্চ আদার দেন মেকানিক্যাল কে লিয়ে মেরে তরফ সে সরি, কিউকি মানে হেল্প কর নেই পাউঙ্গা। ঠিক হ্যাঁ কিউকি মে ইলেকট্রিক্যাল কা এক্সপার্ট নেই হো না, মে মেকানিক্যাল কা থোড়া বহুত জানতা হুম বট ইলেকট্রিক্যাল কা মুঝে আইডিয়া নেই হ্যাঁ, তো মে মেকানিক্যাল ওয়ালো কো হি গাইড কর পাউঙ্গা। সব যদি জানে এটা আমি এইবিল নকবা দিয়া। ঠিক আছে দিয়া আমি নেক্সট সেশন লগ পাম ওএনজিসি প্রিপারেশন। ঠিক আছে 84 পাইছে বাহ দে ভালে গুড। ঠিক আছে ঠিক আছে দেন আমি কালি লগ পাম ন। ঠিক আছে সো গুড নাইট এভরিওয়ান, আমি কালি লগ পাম।